নমস্কাৰ। আজিৰ এই বিশেষ বক্তৃতানুষ্ঠানৰ শিৱসাগৰ বিশ্ববিদ্যালয়ৰ দ্বাৰা আয়োজিত এই বিশেষ বক্তৃতানুষ্ঠানৰ সভামঞ্চত উপবিষ্ট এই বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য অধ্যাপক জিতেন হাজৰিকা মহোদয়, এই বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক ডক্টৰ প্ৰফুল্ল কলিতা মহোদয়, বিশ্ববিদ্যালয়ৰ সন্মানীয় অধ্যাপক অধ্যাপিকাবৃন্দ, ছাত্ৰ ছাত্ৰীসকল আৰু উপস্থিত সুধীবৃন্দ, বক্তৃতাৰ আৰম্ভণিতে মই দুটা তিনিটা স্পষ্টীকৰণ দি ল'ব বিচাৰিছোঁ। মোৰ বিষয়ে যিমানেই যি কোৱা নহওক কিয় মই দৰাচলতে কিন্তু পণ্ডিত নহওঁ, আৰু এয়া মোৰ কোনো বিনম্ৰতা নহয়। যথাৰ্থতেই মই পণ্ডিত নহওঁ, মোৰ পাণ্ডিত্যও নাই। তেনেহ'লে কিয় মোৰ এই ধৃষ্টতা? I have a sense of offering anything and everything at the lotus feet of the Supreme Divine Mother. মই যি কৰোঁ, মই যি চিন্তা কৰোঁ, সমস্ত পৰমা দিব্যজননীৰ শ্ৰীচৰণত সমৰ্পণ কৰোঁ। আৰু দৰাচলতে এই সমৰ্পণেই, this sense of surrender is the sole source of my strength and audacity. মোৰ সমস্ত ধৃষ্টতা, মোৰ সমগ্ৰ শক্তিৰ একমাত্ৰ গোপন ৰহস্য, একমাত্ৰ গোপন উৎস। বক্তৃতা এটা সময়ত আমাৰ এটা প্ৰবৃত্তি আছিল, আমাৰ প্ৰকৃতিৰ এটা প্ৰবৃত্তি আছিল। আজি আৰু বক্তৃতা আমাৰ প্ৰবৃত্তি নহয়। বক্তৃতা সম্প্ৰতি আমাৰ জীৱনৰ, আমাৰ সাধনাৰ এক অবিচ্ছেদ্য অংগ। ইট হেজ বিকাম অলমষ্ট এন ইণ্টিগ্ৰেল পাৰ্ট অফ মাই লাইফ। মোৰ জীৱন আৰু সাধনাৰ এক অবিচ্ছেদ্য অংগ। আমি ইয়াত যিখিনি কথা কম, ভাৰতীয় জ্ঞান পৰম্পৰা, ইয়াৰ সাৰ্বজনীন আৰু সমসাময়িক প্ৰাসংগিকতা। আপোনালোকে নিশ্চয় অৱগত যে এই ভাৰতীয় জ্ঞান পৰম্পৰা অথবা ইণ্ডিয়ান নলেজ ছিষ্টেম, এই যিটো বাক্যাংশ ফ্ৰেজ আমি বিগত এক দশকৰ পৰা শুনি আহিছোঁ। এক দশকৰ পৰা 2014 চনত ভাৰতবৰ্ষৰ ৰাজনৈতিক পথ পৰিৱৰ্তনৰ সমানে সমানে ঠিক 2014 চনমানৰ পৰা আমি এই ভাৰতীয় জ্ঞান পৰম্পৰা, ইণ্ডিয়ান নলেজ ছিষ্টেম, এই ফ্ৰেজ, এই বাক্যাংশ আমি শুনি আহিছোঁ। So this is a new subject, এক প্ৰকাৰে ক'বলৈ গ'লে an evolving subject, এটা ক্ৰমবিৱৰ্তনশীল এটা বিষয়। And it is an evolving area of knowledge, it is an evolving subject. আৰু সেইভাবে it is being variously defined by various authors. It is being variously defined by various authors, and it will be variously defined by various authors in future too. ভৱিষ্যতেও ইয়াক ভিন্নজনে ভিন ভিন ধৰণে ইয়াৰ সূত্ৰ পৰিভাষা প্ৰদান কৰিব। কিন্তু আপোনালোকে এই 10 বছৰৰ আগতে, পূৰ্বে, এক দশকৰ পূৰ্বে আমি আন এটা বাক্যাংশ শুনিছিলোঁ, আন এটা শব্দ শুনিছিলোঁ। সেই শব্দটো হ'ল ইণ্ডোলজি, ভাৰত তত্ত্ব। তেনেহ'লে ভাৰতীয় জ্ঞান পৰম্পৰা আৰু ভাৰত তত্ত্বৰ মাজত কিবা পাৰ্থক্য আছে নেকি? নে এইটো এটা নতুন, কেৱল আমি নতুনকৈ নামকৰণ কৰিছোঁ? এটা ইণ্ডোলজি শব্দ আছিল আৰু এটা সম্প্ৰতি যিটো নামকৰণ কৰা হৈছে ইণ্ডিয়ান নলেজ ছিষ্টেম বা ভাৰতীয় জ্ঞান পৰম্পৰা, ভাৰতীয় জ্ঞান ব্যৱস্থা, ভাৰতীয় জ্ঞান পদ্ধতি, আমি যি বুলিয়েই নকওঁ কিয়। তেনেহ'লে ভাৰত তত্ত্ব বা ইণ্ডোলজিৰ সৈতে ইণ্ডিয়ান নলেজ ছিষ্টেমৰ পাৰ্থক্য ক'ত? আমি সেই বিষয়ে আলোচনা কৰিম। কিন্তু যদিও আমি কৈছোঁ যোৱা 10 বছৰৰ পৰা ভাৰতীয় জ্ঞান পৰম্পৰাৰ বিষয়ে ভাৰতবৰ্ষত এটা আমি নতুন শব্দ শুনি আহিছোঁ, কিন্তু এই ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰতি সমগ্ৰ ভাৰতবৰ্ষৰ দৃষ্টি আকৰ্ষণ কৰিছিল পোনপ্ৰথমতে অসমে। আপোনালোক আশ্চৰ্যচকিত হৈছে। আৰু এতিয়া নহয়, কেতিয়া? আজিৰ পৰা 5.5 বছৰ পূৰ্বে
আমি সেই বিষয়ে আহিম, কিন্তু মই তাৰ আগতে দুটা কথা কৈ ল'ব বিচাৰিছোঁ। যদি ভাৰতীয় জ্ঞান পৰম্পৰাৰ আন একো শৈক্ষিক প্ৰাসংগিকতা নাথাকেও, মোৰ যিটো ধাৰণা, অন্তত অহা 2 দশক 3 দশকলৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ গৱেষণাৰ বিষয়বস্তুত এই ভাৰতীয় জ্ঞান পৰম্পৰাই অধিক স্পেচ ল'ব। আৰু সেই কথাটোৰ প্ৰতি মই আমাৰ উদীয়মান ছাত্ৰ ছাত্ৰীসকল, আমাৰ উদীয়মান গৱেষকসকলৰ মই দৃষ্টি আকৰ্ষণ কৰিছোঁ। আৰু এই যে আমি প্ৰাসংগিকতাৰ কথা কৈছোঁ, এই প্ৰাসংগিকতাৰ অৰ্থ কি? আৰু এই প্ৰাসংগিকতাৰ অৰ্থ কি? যেতিয়া আমি ভাৰতীয় জ্ঞান পৰম্পৰাৰ কথা কৈছোঁ, তেনেহ'লে পৃথিৱীখনক বৰ্তমান কি জ্ঞান পৰম্পৰাই প্ৰশাসিত কৰিছে? শ্ৰী অৰবিন্দই আজিৰ পৰা 100 বছৰ আগে একাষাৰ কথা কৈ গৈছিল যে মডাৰ্ণ ৱৰ্ল্ড ইজ ষ্টিল মেইনলি ইউৰোপিয়ান। আমি যেতিয়া আধুনিক বিশ্ব বুলি কওঁ, দৰাচলতে আধুনিক বিশ্ব মানে তেওঁ কি কৈছে? দি মডাৰ্ণ ৱৰ্ল্ড ইজ ষ্টিল মেইনলি ইউৰোপিয়ান, এ ৱৰ্ল্ড ডমিনেটেড বাই ইউৰোপিয়ান মাইণ্ড এণ্ড ৱেষ্টাৰ্ণ চিভিলাইজেশ্যন that has to be admitted. তেনেহ'লে by imposing Indian knowledge system, by advocating for Indian knowledge system, what we propose to do, মই শ্ৰী অৰবিন্দ 100 বছৰ আগত কোৱা কথাৰে ক'বলৈ বিচাৰিছোঁ, we claim to set right this undue preponderance. আমি অযথা গুৰুত্ব নোহোৱা কৰিব বিচাৰিছোঁ। কাৰ অযথা গুৰুত্ব? A world dominated by European mind, European culture and Western civilization. We claim to set right this undue preponderance, to reassert the Asiatic and for ourselves the Indian mind, and to preserve and develop the great values of Asiatic and of Indian civilization. This is our hidden agenda. আমার গোপন উদ্দেশ্য। আমি এই যে পশ্চিমীয়া সংস্কৃতি, ইউৰোপীয় মনৰ দ্বাৰা পৃথিৱী আজি যে প্ৰশাসিত হৈ আছে, আপোনালোকে যি শিক্ষা বৰ্তমান গ্ৰহণ কৰি আছে, দিজ আৰ অল ডমিনেটেড বাই ইউৰোপিয়ান নলেজ চিষ্টেম। মই অল বুলি কৈছোঁ, অল ডমিনেটেড বাই ইয়ৰ পেডাগজি, শিক্ষা বিজ্ঞান, এভৰিথিং, ইভেন ইয়ৰ ফেমিলি লাইফ, এভৰিথিং হেজ বিন ডমিনেটেড by European mind and European culture. Why? আৰু উদ্দেশ্য আমাৰ কি? এই যে আমাৰ গোপন উদ্দেশ্যৰ কথা কৈছোঁ, তাৰ অন্তৰালৰ উদ্দেশ্য কি? তাৰ অন্তৰালৰ উদ্দেশ্যই হ'ল সমসাময়িক প্ৰাসংগিকতা, বিশ্বজনীন প্ৰাসংগিকতা। গতিকে আমি ইয়াত 3টা কথা বুজিবলৈ যত্ন কৰিম। ভাৰতীয় জ্ঞান পৰম্পৰা মানে কি? আৰু ভাৰতীয় জ্ঞান পৰম্পৰা বুলি কওঁতে তাতে 2টা শব্দ বিজড়িত হৈ আছে, ভাৰতীয় আৰু জ্ঞান। ভাৰতীয় জ্ঞান পৰম্পৰাৰ সৈতে ভাৰত তত্ত্ব অথবা ইণ্ডোলজিৰ পাৰ্থক্য কি? আৰু এই ভাৰতীয় জ্ঞান পৰম্পৰাৰ সমসাময়িক আৰু বিশ্বজনীন প্ৰাসংগিকতা কি? বিশ্বৰ বাবে কি প্ৰয়োজনীয়তা, ভাৰতবৰ্ষৰ বাবে কি প্ৰয়োজনীয়তা ভাৰতীয় জ্ঞান পৰম্পৰাৰ, আমি সেই বিষয়ে আলোচনা কৰিম। গতিকে আমাৰ যিটো মুখ্য উদ্দেশ্য আমি প্ৰথমতে স্পষ্ট কৰি দিছোঁ, দি মডাৰ্ণ ৱৰ্ল্ড ইজ ষ্টিল মেইনলি ইউৰোপিয়ান, a world dominated by the European mind and Western civilization. We claim to set right this undue preponderance. এই অযথা গুৰুত্ব আমি নোহোৱা কৰিব বিচাৰিছোঁ। কাৰ? পশ্চিমীয়া সভ্যতাৰ প্ৰশাসন, পশ্চিমীয়া মনৰ, ইউৰোপীয় মনৰ প্ৰশাসন। Because they have failed to solve any human problems. আৰু সেয়াই তাৰ একমাত্ৰ সাৰ্বজনীন গুৰুত্ব। And we claim to solve all human problems. India claims to solve all human problems, which Europe has failed miserably. আৰু কেনেকৈ তেওঁলোক অকৃতকাৰ্য হৈছে আমি আলোচনা কৰিম। So we want to preserve and develop the great values of Asiatic and of Indian civilization. তেনেহ'লে মই ক'লোঁ, আমি প্ৰথমতে ক'লোঁ যে 2014 চনৰ পৰা এই ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰতি ভাৰতবৰ্ষই নিজৰ দৃষ্টি আকৰ্ষণ কৰিছে। কিন্তু প্ৰথমতে দৃষ্টি আকৰ্ষণ কৰিছিল অসমৰ পৰাই দৃষ্টি আকৰ্ষণৰ কাম আৰম্ভ হৈছিল, অসমৰ পৰা। আপোনালোক আচৰিত হৈছে,
আজিৰ পৰা 550 বছৰ আগেই বা 550 বছৰৰো পূৰ্বৰ পৰাই প্ৰাক শংকৰী যুগৰ পৰা শংকৰদেৱৰ সময়ত আনকি শংকৰদেৱৰ পিছতো অসমৰ প্ৰতিজন বৈষ্ণৱ মহাপুৰুষে, মই প্ৰতিজন বুলি কৈছোঁ, উইদাউট এক্সেপশ্যন, আৰু সৰ্বভাৰততে এয়া বিৰল, আধ্যাত্মিক সৃষ্টিৰ পাতে পাতে ভাৰত বন্দনা, ভাৰতৰ গৰিমাৰ প্ৰতি দৃষ্টি আকৰ্ষণ। হোৱাট ৱাজ দেয়াৰ নেচেচিটি, হোৱাট ৱাজ দেয়াৰ কম্পালচন? কি আছিল শংকৰদেৱৰ বাধ্যবাধকতা? মাধৱদেৱৰ কি আছিল বাধ্যবাধকতা? ভাৰতৰ আন কোনো প্ৰান্তৰ মহাপুৰুষে কৰা নাই। মই একেবাৰে কৰা নাই বুলি নকওঁ, হয়তো ক'ৰবাত কোনোবাই কৰিবও পাৰে। মই এইবাবে অতি বিৰল বুলি কৈছোঁ, বিৰলো নহয়, অতি বিৰল। তেওঁলোকৰ আধ্যাত্মিক সৃষ্টিৰ পাতে পাতে ভাৰত বন্দনা। শংকৰদেৱে 43 বাৰ ভাৰতবৰ্ষৰ নাম উল্লেখ কৰিছে, এবাৰ দুবাৰ নহয়, 43 বাৰ, 43 টাইমছ তেওঁলোকৰ আধ্যাত্মিক সৃষ্টিৰ পাতত, ইণ্ডিয়াৰ ক্ৰিয়েটিভ ৰাইটিংছ। 2014 চনত আমাৰ নব্য ৰাজনৈতিক শক্তিয়ে ভাৰতবৰ্ষৰ দৃষ্টি আকৰ্ষণ কৰাৰ পূৰ্বেই কেৱল শংকৰদেৱেই নহয়, শংকৰদেৱৰ পূৰ্বে শংকৰদেৱক লৈ শংকৰদেৱ, মাধৱদেৱ, কবিশেখৰ, ৰত্নাকৰ কন্দলী, অনন্ত কন্দলী, ভট্টদেৱ, গোপাল চৰণ মিশ্ৰ, হৰিদাস, ৰাম সৰস্বতী, ৰামচৰণ ঠাকুৰ, ভূষণ দিজ, অনিৰুদ্ধদেৱ, বিষ্ণু ভাৰতী, গোপীনাথ দিজ, লক্ষ্মীনাথ দিজ, ৰাম গোপাল, কলাপ চন্দ্ৰ দিজ, কেশৱ চৰণ কায়স্থ, নৰোত্তম ঠাকুৰ, শ্ৰী বিষ্ণুদেৱ, ৰামানন্দ দিজ। শংকৰদেৱে কৈছিল এইখন ভাৰতবৰ্ষত বোলে দেৱতাসকলে জন্ম লাভ কৰিব বিচাৰে, আৰু বিচাৰি তেওঁলোকে জন্ম লাভ কৰিব পৰা নাই বোলে। মই কোৱা নাই, শংকৰদেৱে কৈছে ভাৰতবৰ্ষত জন্ম হেনো দুৰ্লভ জনম। মাধৱ কন্দলীয়ে তাৰ আগত তেওঁ ৰামায়ণ লিখোঁতে ভাৰতৰ বন্দনা গাইছে। তেওঁ ৰামায়ণত মাধৱদেৱে লিখিছে, ব্ৰহ্মা আদি দেৱে বাঞ্চিয়া নপায়ে। ব্ৰহ্মা তেওঁ স্বয়ং সৃষ্টিকৰ্তাই নিজে ভাৰতবৰ্ষত সৃষ্ট হ'বলৈ বিচাৰিছে, কিন্তু পাৰা নাই, আৰু তেনেকুৱা মানৱ জন্ম আমি লাভ কৰিছোঁ। শংকৰদেৱে লিখিছিল, দেৱৰ বাঞ্ছনী নৰদেহা ইটো পাই আছে ভাৰতত, কৃষ্ণ সেৱা কৰি নানা কাৰ্য কৰি ফুৰে নানা বিষয়ত। আকৌ লিখিছে, ভাৰতত বাঞ্ছো জন্ম আমি দেৱ যত। অৰ্থাৎ প্ৰত্যেকজন দেৱতাই ভাৰতবৰ্ষত জন্ম লাভ কৰিব বিচাৰে। এতিয়ালৈকে শিৱই, ৰুদ্ৰই ভাৰতবৰ্ষত জন্ম লাভ কৰিব পৰা নাই, ব্ৰহ্মায়ো জন্ম লাভ কৰিব পৰা নাই, কেৱল বিষ্ণুৱে পাৰিছে। আন আন দেৱতাসকলেও বিচাৰে। শংকৰদেৱে কৈ গৈছে, মাধৱদেৱে কৈ গৈছে, শুনা সভাসত পদ মহাভাগৱত পাইলা নৰদেহা মহাভাগ্যে ভাৰতত। মাধৱদেৱে লিখিছিল, ধন্য ধন্য কলিকাল, ধন্য নৰতনুভাল, ধন্য ধন্য ভাৰত বৰিছ। মই আপোনালোকক এটা কথাৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰিছোঁ। কেন ইট বি উইদাউট এনি ছিগনিফিকেঞ্চ? কেন ইট বি উইদাউট এনি ছিগনিফিকেঞ্চ? যদি এজনে কিবা কাৰণত এবাৰ ভাৰতবৰ্ষৰ নাম ল'লেহেঁতেন, ঠিক আছে, সেয়াক আমি ব্যতিক্ৰম বুলি ধৰিব পাৰিলোহেঁতেন। শংকৰদেৱে 43 বাৰ, এবাৰ দুবাৰ নহয়, অনিৰুদ্ধদেৱ, মাধৱ কন্দলী, অনন্ত কন্দলী, ৰাম সৰস্বতী, ভট্টদেৱ, কোনো এজনেও বাদ দিয়া নাই ভাৰতৰ বন্দনা গাবলৈ। ভাৰতবৰ্ষৰ অন্য কোনো প্ৰান্তত গোৱা নাই। কেন ইট বি উইদাউট এনি ছিগনিফিকেঞ্চ? যদি আন একো ছিগনিফিকেঞ্চ নাথাকেও, অন্ততঃ আমাৰ দায়িত্ব, শিক্ষিত মানুহৰ দায়িত্ব, এই যে অসমৰ মহাপুৰুষসকলে এজনৰ পিছত সিজন ভাৰত বন্দনা গাই গৈছিল, what is the secret? What was the secret behind? What was the purpose behind? And that very purpose is the contemporary relevance of IPS. That very purpose, এই যে শংকৰদেৱ, মাধৱদেৱ, মাধৱ কন্দলী, অনন্ত কন্দলীয়ে ভাৰতৰ বন্দনা গাইছিল, মানে সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰিছিল। আজিৰ পৰা 550 বছৰ, 600 বছৰ পূৰ্বে। আৰু তাৰ পিছত
সেই পৰম্পৰা পুনৰুজ্জীৱিত কৰিছিল ঊনবিংশ শতিকাৰ ভাৰতবৰ্ষত বিবেকানন্দ আৰু মহাঋষি শ্ৰী অৰবিন্দ। আৰু তাৰ পিছত একেবাৰে আমাৰ দেৱকান্ত বৰুৱালৈকে, দক্ষিণত সুব্ৰমণ্য ভাৰতী, তাৰ পিছত আপোনাৰ ঋষি বংকিম চন্দ্ৰ, সকলোৱে ভাৰত বন্দনা গাইছে। কিন্তু প্ৰথম আৰম্ভ কৰিছিল অসমৰ বৈষ্ণৱ মহাপুৰুষসকলে। দক্ষিণত, পূবত, পশ্চিমত আন ক'তো মই একেবাৰে নাই কৰা বুলি দাবী নকৰোঁ, অতি বিৰল বুলি কৈছোঁ মই, অতি বিৰল, অতি বিৰল। আৰু তাৰপিছত একেবাৰে শেহতীয়াকৈও অসমত দেৱকান্ত বৰুৱাই লিখি থৈ গৈছে, উত্তৰে উত্তুংগগিৰি দক্ষিণে সাগৰ, শত নদী বুকুৰে বাগৰে, পাৰে পাৰে সাজে ভাঙে কত ইতিহাস। আত্মাৰ আদেশ মানি অতিক্ৰমী হিমালয়, তিব্বতৰ বৰফ স্তূপত যি মানুহে মৈত্ৰী আৰু অহিংসাৰ কলিতা জ্বলালে, সেই মানুহৰ দেশ মোৰ এই মহান স্বদেশ। Can it be without any significance? তাৰ আগত মানুহে নহয়, ভাৰত বন্দনা গাইছিল পুৰাণসমূহে। আৰু একেবাৰে প্ৰথমতে বেদত, ঋগ্বেদতো ভাৰতবৰ্ষক দেৱতা হিচাপে বন্দনা কৰা হৈছে। আমি সেই বিষয়ে নাযাওঁ এতিয়া। তেনেহ'লে প্ৰথমটো তাৰ যিটো সমসাময়িক প্ৰাসংগিকতা আমাৰ শিক্ষিত সমাজৰ বাবে, এই যে অসমৰ বৈষ্ণৱ মহাপুৰুষসকলে ভাৰত বন্দনা গাইছিল এক প্ৰকাৰ অনাৱশ্যকভাৱে নেকি, আননেচেচাৰিলি নেকি, নে তাৰ ডিপাৰ পাৰপাছ আছিল, প্ৰফাউণ্ড পাৰপাছ আছিল? That has to be discovered. That very purpose is the very contemporary relevance of Indian knowledge system. আৰু সেইবাবে আমি অসমে দাবী কৰিব পাৰোঁ যে ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰতি সমগ্ৰ ভাৰতবৰ্ষৰ দৃষ্টি আকৰ্ষণ কৰিছিল ভাৰতবৰ্ষৰ অসমে। তেনেহ'লে হোৱাট ইজ ইণ্ডিয়ান নলেজ ছিষ্টেম? আমি ভাৰতীয় জ্ঞান পৰম্পৰা বুলি ক'লে তেনেহ'লে কি বস্তুক বুজিম আমি? 2-4খন কিতাপ এতিয়া প্ৰকাশিত হ'বলৈ ধৰিছে ভাৰতীয় জ্ঞান পৰম্পৰা নামকৰণৰ সৈতে। এখন কিতাপত বি মহাদেৱন, বিনায়ক ৰজত ভাট আৰু নাগেন্দ্ৰ পাভনা আৰেন নামৰ 3গৰাকী লেখকে লেখা এখন কিতাপত তেওঁলোকে ভাৰতীয় জ্ঞান পৰম্পৰাৰ এটা সূত্ৰ দিছে, মাত্ৰ এষাৰি বাক্যৰ ডেফিনেশ্যন। আৰু সেই সূত্ৰটোৱে মোক মুগ্ধ কৰিছে, মোক আকৰ্ষিত কৰিছে। আৰু মই ভাবোঁ দিছ ইজ এ কম্প্ৰিহেনচিভ ডেফিনেশ্যন, though it is only a one-liner definition, but in my understanding, it is a comprehensive definition of Indian knowledge system. So just a one-liner definition, though it could be variously defined by various authors because it is an evolving subject. কিতাপখনত কৈছে IQS is a generic phrase, এটা শ্ৰেণীগত এটা বাক্যাংশ, is a generic phrase of what? Because a generic phrase that covers practically everything about India. IQS is a generic phrase that covers practically everything about India. Everything about means ভাৰতৰ সাহিত্য, ভাৰতৰ বিজ্ঞান, ভাৰতৰ ধৰ্ম, ভাৰতৰ অধ্যাত্ম, ভাৰতৰ শিক্ষা, ভাৰতৰ সমাজ, ভাৰতৰ ৰাজনীতি, ভাৰতৰ ইতিহাস। গতিকে ভাৰতীয় জ্ঞান পৰম্পৰাৰ ভিতৰত কি বস্তু সন্নিৱিষ্ট নহ'ব? বিশ্ববিদ্যালয়ৰ প্ৰতিটো বিভাগ জড়িত, এখন বিশ্ববিদ্যালয়ৰ, শৈক্ষিক বিশ্ববিদ্যালয়ৰ প্ৰতিটো বিভাগ জড়িত। ভাৰতৰ নৃত্য, ভাৰতৰ গীত, ভাৰতৰ কলা, ভাৰতৰ স্থাপত্য। কিন্তু আপোনালোক আচৰিত হৈছে, why everything Indian, or why everything about India should be recognized as Indian knowledge system? That has to be answered. Why practically covers everything about India is Indian knowledge system? Because everything associated with India is also associated with knowledge. আপুনি ভাৰতৰ সাহিত্য লওক, ভাৰতৰ সমাজ লওক,
ভাৰতৰ ধৰ্ম লওক, ভাৰতৰ অধ্যাত্ম লওক, ভাৰতৰ বিজ্ঞান, ভাৰতৰ ভূগোল, ভাৰতৰ ইতিহাস, ভাৰতৰ বুৰঞ্জী, ভাৰতৰ নৃত্য, ভাৰতৰ গীত, ভাৰতৰ কলা, everything associated with India is also associated with knowledge. আৰু এইভাবে এই এশাৰী বাক্য, IKS is a generic phrase that covers practically everything about India. Why? আমাক যদি কোনোবাই সোধে আমি উত্তৰত ক'ব লাগিব, because everything associated with India is also associated with knowledge. আৰু সেইভাবে it's a huge challenge. অন্তত মোৰ দৰে ব্যক্তিক 5000 জন্ম ল'লেও মই ভাৰতীয় জ্ঞান পৰম্পৰা বুজি শিকি শেষ কৰিছোঁ বুলি অন্তত মই দাবী কৰিব নোৱাৰিম. I need minimum 5000 birds. 5000 birds এটা দুটা জন্মৰ দ্বাৰা সম্ভৱ নহব. তাৰ অৰ্থ কি? To pursue Indian knowledge system অথবা ভাৰতীয় জ্ঞান পৰম্পৰাৰ ছাত্ৰ হোৱাৰ অৰ্থ হ'ল জীৱনব্যাপী ছাত্ৰ হোৱা. লাইফলং কনসেপ্ট অফ স্টুডেন্টশিপ. মই এজন জীৱনব্যাপী বিদ্যাৰ্থী হ'ব লাগিব. সমগ্ৰ জীৱন পাঠ কৰি দিলেও ভাৰতীয় জ্ঞান পৰম্পৰাৰ মই এভৰিথিং এবাউট ইণ্ডিয়া কেনট বি গ্ৰেস্পড বাই মি. So it's a continuous process. It's a continuous process. এটা নিৰৱচ্ছিন্ন সাধনা. গতিকে কিয় কৈছে for a nation with more than 5000 years of recorded history, abundant cultural and archaeological artifacts, literature, social and community practices defining what constitute Indian knowledge is itself a huge challenge. তাৰ পিছৰ প্ৰশ্নটো হ'ল what is its ambit? তাৰ পৰিধি কি হ'ব ভাৰতীয় জ্ঞান পৰম্পৰাৰ? কৈছে লিটাৰেচাৰ, culture, social practices, historical evidence, and other such knowledge assets available in all Indian languages and dialects. ভাৰতৰ এই যে ভাৰতত ভাষা আছে, কেৱল মাত্ৰ আধুনিক স্বীকৃত ভাৰতীয় ভাষাসমূহতেই নহয়. কৈছে in all Indian languages and in all Indian dialects. ভাৰতৰ সংস্কৃতি, ভাৰতৰ সাহিত্য, সমাজ ব্যৱস্থা এই সকলোবোৰেই ভাৰতীয় জ্ঞান পৰম্পৰাৰ পৰিধিৰ অন্তৰ্গত. আৰু what will be its time dimension? কৈছে past, present and future. ভাৰতৰ অতীত, ভাৰতৰ বৰ্তমান, ভাৰতৰ ভৱিষ্যত. Three has to be taken into consideration. Because knowledge assets available in India from the prehistoric times to the current day, from prehistoric day to the current day, will be qualified to be part of the IKS. অর্থাৎ ভারতের অতীত, ভারতের বর্তমান, ভারতবর্ষর ভবিষ্যৎ, এই তিনিটাই ভারতীয় জ্ঞান পরম্পরার অন্তর্গত. তেনেহলে এটা প্ৰশ্ন হ'ল এই ভাৰত তত্ত্ব নামৰ যিটো শব্দ আমি পূৰ্বৰ পৰা শুনি আহিছিলোঁ, ইণ্ডোলজিৰ সৈতে ভাৰতীয় জ্ঞান পৰম্পৰাৰ কি পাৰ্থক্য? কোনোবাই পাৰ্থক্যৰ বিষয়ে লিখিছে নে লেখা নাই, আই এম পাৰ্চনেলি নট এৱেৰ, বাট আই এম ট্ৰাইং টু ডিফাৰেঞ্চিয়েট or trying to explain what constitute Indology and what constitute IKS. কিয় মই আগেই কৈছোঁ, this is an evolving subject. It is still being evolved, so it could be variously defined by various authors. কৈছে Indology, also known as South Asian studies. Indology বুলি কওঁতে আচলতে দৰাচলতে কাক বুজায়? দক্ষিণ এছিয়াৰ অধ্যয়নক বুজায়, দক্ষিণ এছিয়া. এণ্ড ডেফিনেটলি এমং দক্ষিণ এছিয়া, ইণ্ডিয়া ইজ দি প্ৰমিনেণ্ট. কিয় আমি ভাৰতীয়সকলে আমি সাউথ এছিয়ান ষ্টাডিজৰ ওপৰত কিয় গুৰুত্ব দিছোঁ? বিকজ দিছ ভেৰি ৱৰ্ড ৱাজ নট কইন্ড বাই ইণ্ডিয়ান দেমছেলভছ, প্ৰথমটো পাৰ্থক্য. বাট ইণ্ডিয়ান নলেজ ছিষ্টেম, দি ভেৰি ফ্ৰেজ হেজ বিন কইন্ড বাই ইণ্ডিয়া হাৰছেলফ. কিন্তু Indology was never coined by Indians themselves. Indology was coined by Westerners. পশ্চিমে আৱিষ্কাৰ কৰা এইটো বাক্যাংশ, আৰু সেইবাবে তেওঁলোকে দক্ষিণ এছিয়াৰ অধ্যয়নকেই ভাৰত তত্ত্বৰ মাজত সামৰি লৈছিল.
And it was only an academic study. It was only an academic study, not a comprehensive study that practically covers everything about India. Nohoy. It is an academic study of the history and cultures and language and literatures. Limited. Language, literature, culture, and history. And that too academic study of the Indian subcontinent. Not only of India, but Indian subcontinent. And as such, is a subset of Asian studies. Subset mane apni kobo pare element of Asian studies. Orthat, Asia bikhoyok odhyoner Bharat Tattva eta kebol matro upadan asil. But what is IKS? IKS is a generic phrase that covers practically everything about India. Why everything about India? Because everything associated with India is also associated with a certain kind of knowledge. এটা মই সাধাৰণ এটা উদাহৰণ দিছোঁ যে কেনেকৈ ভাৰতৰ প্ৰতিটো ঘটনাৰ লগত প্ৰতিটো উৎসৱৰ লগতেই কি জ্ঞান পৰম্পৰা বিজড়িত হৈ আছে নেকি মই এটা মাত্ৰ উদাহৰণ আপোনালোকক দিব বিচাৰিছোঁ এই যে ভাৰতবৰ্ষত 12টা মাহত 13টা উৎসৱ হয় যাৰ বাবে আমাৰ যুক্তিবাদীসকলে আমাক সমালোচনা কৰে অৰ্থহীন উৎসৱ একেবাৰে কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে অসমৰ পৰা মহাৰাষ্ট্ৰলৈকে প্ৰতিটো দিনত এটা নহয় এটা উৎসৱ হাজাৰ হাজাৰ উৎসৱ আজিৰ দিনটোতেই কিমান ভাৰতবৰ্ষত ভাৰতীয় উৎসৱ পালন কৰিছে বিভিন্ন ৰাজ্যত তাৰ কোনো ইয়ত্তা নাই উই ডু নট নো কোনো সোশ্যাল সায়েন্টিস্ট এটাৰ হিসাব ল'ব পৰাটো সম্ভৱ নহয় মই আপোনালোকক সাহসৰ সৈতে কৈছোঁ আপোনালোকে যদি গৱেষণা কৰে কোনোবা ছাত্ৰ ছাত্ৰীয়ে যদি গৱেষণা কৰে এই ভাৰতীয় উৎসৱসমূহৰ অন্তৰালত আপুনি চাৰিটা বস্তুৱেই পাব কৰবাত কোনোবাটো প্ৰমিনেন্ট এটাত হয়তো এটা প্ৰমিনেন্ট এটাত হয়তো আন এটা প্ৰমিনেন্ট কিন্তু তাৰ লগত বাকি তিনিটাও বিজড়িত হৈ আছে আৰু সেইকেইটা কি প্ৰত্যেকটো উৎসৱ আনকি ভাৰতবৰ্ষৰ প্ৰতিটো সমাজৰ লগত জড়িত ভাৰতৰ সমাজ এই চাৰিটা বিষয়বস্তুৱেই আপুনি পাব যেনেকেই নাযাওক কিয় যেনেকেই অধ্যয়ন নকৰক কিয় এটা হ'ল ঐক্যম ইউনিটি এই উৎসৱবোৰৰ অন্তৰালৰ এটা উদ্দেশ্য হ'ল ইউনিটি সমাজক ঐক্যবদ্ধ কৰি ৰাখা ইউনিটি 2 নম্বৰ হ'ল এই উৎসৱবোৰ এক্সপ্ৰেছন অফ ফ্ৰীডম স্বাতন্ত্ৰৰ অভিব্যক্তি সমাজৰ স্বাতন্ত্ৰৰ অভিব্যক্তি 3 নম্বৰটো হ'ল এক্সপ্ৰেছন অফ জ্ঞানৰ অভিব্যক্তি আৰু এটা হ'ল অভিব্যক্তি অফ ষ্ট্ৰেংথ সামৰ্থ্য পাৱাৰ অৰ্থাৎ স্বাতন্ত্ৰম সামৰ্থ্যম জ্ঞানম আৰু ঐক্যম এই চাৰিটাই আমাৰ প্ৰতিটো উৎসৱৰ সৈতে বিজড়িত তাৰ কাৰণ কি শ্ৰী অৰবিন্দই কৈছে এই চাৰিটাই হ'ল আদৰ্শ সমাজৰ ভিত্তি নট অৰ্ডিনাৰী সমাজ আদৰ্শ সমাজৰ ভিত্তি হ'ল এই চাৰিটা বস্তু কি বস্তু ঐক্যম ইউনিটি সামৰ্থ্যম পাৱাৰ জ্ঞানম নলেজ এণ্ড স্বাতন্ত্ৰম ফ্ৰীডম আপোনালোকে ভাৰতৰ প্ৰতিটো উৎসৱৰ অন্তৰালত এই চাৰিটাৰ এটা নহয় এটা পাব হয় চাৰিটাই কম বেছি পৰিমাণে পাব এটাক হয়তো কৰবাত প্ৰাধান্য দিয়া হৈছে আন এটা বস্তুক প্ৰাধান্য দিয়া হৈছে তেনেহ'লে আমি সাধাৰণভাৱে এই যে ভাৰতীয় জ্ঞান পৰম্পৰা তেনেহ'লে দুটা শব্দ আছে আমি পৰম্পৰা মানে সিস্টেম পদ্ধতি ব্যৱস্থা পৰম্পৰা সেই বিষয়ে মই ভাবোঁ উই নিড নট টু এক্সপ্লেইন কিন্তু ভাৰতীয় আৰু নলেজ এই দুটা শব্দৰ বিষয়ে আমাৰ এটা সাধাৰণ ধাৰণা থাকিব লাগিব তাৰ পিছতেই মই সমসাময়িক গুৰুত্ব আৰু সাৰ্বজনীন প্ৰাসংগিকতাৰ বিষয়ে আলোকপাত কৰিম কৈছে যে ইণ্ডিয়ান নলেজ সিস্টেম দি আইডিয়া অফ ইণ্ডিয়া হোৱাট ইজ ইণ্ডিয়াছ আইডিয়া এবাউট হাৰছেল্ফ সি এটা নিজেই বিশাল বিষয় ইণ্ডিয়া ইজ নট অনলি এ লেণ্ড ভাৰতবৰ্ষ কেৱল এটুকুৰা ভূমিৰ নাম নহয়
পৃথিৱীৰ আন 50খন দেশৰ দৰে কেৱল মাত্ৰ এক টুকুৰা ভূমি নহয় যদি এক টুকুৰা কেৱল ভূমি হ'লহেঁতেন অসমৰ এই প্ৰতিজন বৈষ্ণৱ কবিয়ে ভাৰত বন্দনা গাই নগ'লহেঁতেন উইদাউট এক্সেপশ্যন সেইবাবে মই কৈছোঁ দে আৰ নট উইদাউট ছিগনিফিকেঞ্চ দে মাষ্ট বি হেভিং ছাম ছিগনিফিকেঞ্চ কিন্তু পয়েট্ৰিৰ এটা মিষ্টিকেল ৰিপ্ৰেজেণ্টেশ্যন তাৰ এটা লিমিটেশ্যন আছে সীমাবদ্ধতা আছে ইট ইজ ফৰ আছ টু ডিকোডিফাই আমি তাক ডিকোড কৰা দায়িত্ব আমাৰ তেনেহ'লে মই সাধাৰণভাৱে একেবাৰে মই হোৱাট ইজ ইণ্ডিয়া যদি আমাক কোনোবাই সোধে যদি কোনোবাই হোৱাট ৱাজ দিছ এনচিয়েণ্ট স্পিৰিট এণ্ড কেৰেক্টাৰিষ্টিক চ'ল অফ ইণ্ডিয়া ভাৰত মানে আমি কি বুজিম তেতিয়াহ'লে কিন্তু দিছ ইজ নট এক্সজষ্টিভ আইডিয়া মই বাৰে বাৰে কৈছোঁ মই এটা কেৱল মাত্ৰ প্ৰাথমিক সাধাৰণ ধাৰণা এই যে ভাৰতৰ আত্মা বুলি আমি কওঁ ভাৰত বুলি কওঁ ভাৰত কি বস্তুৰ দ্বাৰা গঢ়ি উঠিছে ইটা বালি শিল কাঠ কিহৰ দ্বাৰা গঢ়ি উঠিছে বা আমি এনেকৈও ক'ব পাৰোঁ হোৱাট আৰ দি পাৱাৰ্ছ অফ ইণ্ডিয়া ভাৰতৰ শক্তি কি ভাৰতৰ সামৰ্থ্য কি এই যে মই প্ৰথমতে সামৰ্থ্যৰ কথা ক'লোঁ ভাৰতৰ সামৰ্থ্য শ্ৰী অৰবিন্দই উত্তৰ দিছে কৈছে দি সোল অফ ইণ্ডিয়া ইজ কনচিষ্টিং অফ 3 পাৱাৰ্ছ নট 4 নট দেয়াৰ ইজ ন' ফ'ৰ্থ ওৱান উই হেভ অনলি 3 পাৱাৰ্ছ আমাৰ 3টা শক্তি আছে আৰু এই 3টা শক্তিৰ সংমিশ্ৰণৰ নামেই হ'ল ভাৰতবৰ্ষ কিন্তু এইটো মই কেৱল প্ৰাথমিক ধাৰণা দিছোঁ প্ৰথমতে শ্ৰী অৰবিন্দই কৈছে স্পিৰিচুৱেলিটি ইজ ইনডিড দি মাষ্টাৰ কি অফ ইণ্ডিয়ান মাইণ্ড মাষ্টাৰ কি বুলি কৈছে অৰ্থাৎ ইফ ইউ হেভ দি ডমিনেশ্যন অৰ ইফ ইউ হেভ দি মাষ্টাৰী অভাৰ স্পিৰিচুৱেলিটি ইট উইল ৱৰ্ক এজ এ মাষ্টাৰ কি ইট উইল ৱৰ্ক এজ এ মাষ্টাৰ কি আজি কোনোবাই হয়তো ভাবিব পাৰে যে মই অধ্যাত্মৰ সাধনা কৰি ভাৰতীয় শিল্পৰ কথা কওঁ ভাৰতীয় স্থাপত্যৰ কথা কওঁ ভাৰতীয় সংস্কৃতিৰ কথা কওঁ ভাৰতীয় শিক্ষা ভাৰতীয় সাহিত্য ভাৰতীয় সমাজ ভাৰতীয় ৰাজনীতিৰ কথা কওঁ বিকজ স্পিৰিচুৱেলিটি ইজ দি মাষ্টাৰ কি স্পিৰিচুৱেলিটি ইজ দি মাষ্টাৰ কি সঁচাৰ কাঠি বাট হোৱাট ইজ স্পিৰিচুৱেলিটি টুডে আই উইল নট বি এক্সপ্লেইনিং মই কেৱল এটা ধাৰণা দিছোঁ দি ফাৰ্ষ্ট পাৱাৰ অফ ইণ্ডিয়ান স্পিৰিট ইজ স্পিৰিচুৱেলিটি আধ্যাত্মিকতা অবিহনে ভাৰতবৰ্ষ অস্তিত্বহীন আণৱিক শক্তি থাকিলেও ভাৰত অস্তিত্বহীন হৈ যাব আন 50খন দেশৰ দৰে এখন দেশ হ'ব মাত্ৰ বৈশিষ্ট্যহীন সেই অদ্বিতীয় ভাৰতবৰ্ষ হৈ নাথাকে with information technology, with artificial intelligence, with atomic power, with economic power, India will be alike, or India will be like another hundreds countries of the world. সেইভাবে কৈছে spirituality is indeed the master key of the Indian mind. The sense of the infinite is native to it. এই যে আমি অনন্ত বুলি কওঁ অসীম ভগৱান অসীম অনন্ত আপুনি যদি এজন পশ্চিমৰ লব্ধ প্ৰতিষ্ঠ বৈজ্ঞানিকক কয় ফৰ আছ আল্টিমেট ট্ৰুথ ইজ ইনফাইনাইট তেওঁ আপোনাক সুধিব হোৱাট ইজ ইটছ মিনিং অনন্ত অসীম কিন্তু ভাৰতবৰ্ষৰ এজন অশিক্ষিত মানুহৰ আগতো যদি কয় যে শ্ৰীকৃষ্ণ অসীম অনন্ত হি অৰ চি উইল নট আস্ক এনি ফাৰ্ডাৰ কুৱেশ্যন হোৱাই বিকজ দিছ চেন্স অফ ইনফাইনাইট ইজ নেটিভ টু আছ এই অনন্তৰ ধাৰণা আমাৰ সহজাত হৈ আছে ভাৰতীয় মানুহক যদি আপুনি অশিক্ষিত মানুহকো সোধে যে তুমি তোমাৰ আত্মাক কষ্ট নিদিবা সি আপোনাক নুসুধে আত্মা মানে কি আমি জানো আমাৰ এটা সহজাত ধাৰণা আছে কিন্তু যদি আপুনি পশ্চিমৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য এজনক সোধে তেওঁ সুধিব হোৱাট ইজ আত্মা কেন আই সি ইট নানান প্ৰশ্ন সুধিব আপোনাক নানান ধৰণে ব্যতিব্যস্ত কৰিব গতিকে আমি প্ৰথমতে জানিব লাগিব তেতিয়াহ'লে সঁচাকৈ আধ্যাত্মিকতা ভাৰতীয় চিত্ৰৰ আচল সঁচাৰ কাঠি মাষ্টাৰ কি এণ্ড উইদাউট স্পিৰিচুৱেলিটি ইউ কেনট এণ্টাৰ দি হাৰ্ট অফ ইণ্ডিয়া আপুনি ভাৰতৰ হৃদয়ত প্ৰৱেশ কৰিব নোৱাৰে উইদাউট স্পিৰিচুৱেলিটি স্পিৰিচুৱেলিটি ইজ দি ফাউণ্ডেশ্যন স্পিৰিচুৱেলিটি ইজ দি মাদাৰ বাট স্পিৰিচুৱেলিটি ইজ নট ইণ্টেলেকচুৱেলিটি ইণ্টেলেকচুৱেলিটি ইজ এ ছেপাৰেট পাৱাৰ তেনেহ'লে তাৰপিছত হোৱাট ইজ ইটছ ছেকেণ্ড পাৱাৰ তাৰ দ্বিতীয়টো শক্তি কি
কৈছে বাট দিছ ৱাজ নট এণ্ড কুড নট বি হাৰ হোল মেণ্টেলিটি। মই এইবোৰ শ্ৰী অৰবিন্দৰ লেখাৰ পৰা কৈ আছোঁ। কৈছে হাৰ এণ্টায়াৰ স্পিৰিচুৱেলিটি ইটছেল্ফ ডাজ নট ফ্লাৰিছ অন আৰ্থ ইন দি ভইড। কৈছে আধ্যাত্মিকতা শূন্যত সৃষ্টি নহয়। তেওঁ এটা উদাহৰণ দিছে, মই ইমান উদাহৰণলৈ নাযাওঁ। তেওঁ কৈছে এই যে আমাৰ পৰ্বতৰ শিখৰবোৰ শূন্যত বাৰু উপঙি আছে নেকি? পৰ্বতৰ শিখৰবোৰৰ ভিত্তি আছে ভূমিৰ সৈতে বিজড়িত। ইট মাষ্ট হেভ ফাউণ্ডেশ্যন ইন দিছ ভেৰি আৰ্থ। আৰু সেইবাবে কৈছে কিন্তু এয়াই ভাৰতৰ অন্তৰাত্মাৰ সমগ্ৰ নাছিল, এয়াই সমগ্ৰ হ'বও নোৱাৰে। পাৰ্থিৱ লোকত আধ্যাত্মিকতাৰ যি প্ৰকাশ সি শূন্যত উপজিব নোৱাৰে। আমাৰ পৰ্বতৰাজিৰ শিখৰবোৰ সপোনৰ ভোজবাজিৰ দৰে বাৰু মেঘৰ জঠৰৰ পৰা ওলাইছে নেকি? আকাশৰ পৰা ওলাইছে নেকি আমাৰ পৰ্বতৰ শিখৰবোৰ? কৈছে মাটিৰ ওপৰত জানো সেইবোৰৰ প্ৰতিষ্ঠা নাই? কৈছে আমি যেতিয়া ভাৰতৰ অতীতৰ ফালে দৃষ্টিপাত কৰোঁ, আধ্যাত্মিকতাৰ অব্যৱহিত মানে ইমিডিয়েটলি আফটাৰ স্পিৰিচুৱেলিটি। কৈছে আমি যেতিয়া ভাৰতৰ অতীতৰ ফালে দৃষ্টিপাত কৰোঁ, আধ্যাত্মিকতাৰ অব্যৱহিত পাছতে যিটো বস্তু আমাৰ চকুত পৰে সেয়া কি? হে এক বিৰাট প্ৰাণ শক্তি, এ ডাইনামিজিম, বিৰাট প্ৰাণ শক্তি। প্ৰাণ শক্তি মানে কি? জীৱনৰ অফুৰন্ত সামৰ্থ্য। মই কৈছোঁ যে সামৰ্থ্য ঐক্যম জ্ঞানম স্বাতন্ত্ৰম। কৈছে জীৱনৰ অফুৰন্ত সামৰ্থ্য আৰু আনন্দৰ খেলা। সৃজনশীল কৰ্মত প্ৰায় এক কল্পনাতীত প্ৰাচুৰ্য। শ্ৰী অৰবিন্দৰ শব্দ হ'ল, কৈছে অলমষ্ট আনইমাজিনেবলি প্ৰলিফিক ক্ৰিয়েটিভনেছ। দিছ ইজ হোৱাট ইজ কল্ড প্ৰাণ শক্তি। ইংৰাজীত কয় ভাইটেলিটি, প্ৰাণ শক্তি। আৰু তাৰ মই হিচাপ আজি দিব নোৱাৰিম। তাৰ হিচাপ যদি দিব লাগে কি এটা সুকীয়া বিষয়বস্তু। এই ভাৰতে প্ৰাণ শক্তিৰ দ্বাৰা এই সৃজন ক্ৰিয়া, ভাৰতৰ ক্ৰিয়েটিভনেছ, মাত্ৰ শ্ৰী অৰবিন্দই যিটো শব্দ কৈছে হাৰ অলমষ্ট আনইমাজিনেবলি প্ৰলিফিক ক্ৰিয়েটিভনেছ। কিন্তু এই প্ৰলিফিক ক্ৰিয়েটিভনেছ বিগত 1000 বছৰত কিন্তু আমি অধঃপতিত হৈছিলোঁ। সেই বিষয়ে মই আহিম যেতিয়া এই সমসাময়িক প্ৰাসংগিকতাৰ বিষয়ে ক'ম। তাৰ আগত সেইবাবে কৈ লৈছোঁ, এয়া হ'ল ভাৰতৰ অতীতৰ আনইমাজিনেবলি প্ৰলিফিক ক্ৰিয়েটিভনেছ, জীৱনৰ আনন্দ, জীৱনৰ অফুৰন্ত আনন্দ, জীৱনৰ অফুৰন্ত সামৰ্থ্য, জীৱনৰ আনন্দৰ খেলা, প্ৰাণ শক্তি, ভাইটেলিটি। চ' ফাৰ্ষ্ট পাৱাৰ ইজ স্পিৰিচুৱেলিটি, ছেকেণ্ড ৱাজ দি ভাইটেলিটি, ডেট ইজ টু চে ক্ৰিয়েটিভিটি। ইণ্ডিয়াই কেৱল সৃষ্টি কৰি গৈছিল ৰাজতন্ত্ৰ, ধনতন্ত্ৰ, সাহিত্য, শিল্প, অট্টালিকা, শাসনতন্ত্ৰ, যোগ, ধৰ্ম, কি কৰা নাই। কৈছে কেৱল শ্ৰী অৰবিন্দই এটা ক'ৰবাত বাক্য লিখিছে, চি ক্ৰিয়েটছ এণ্ড ক্ৰিয়েটছ। 3000 বছৰৰ ক্লান্তি নাই, শ্ৰান্তি নাই, কেৱল সৃষ্টি, কেৱল সৃষ্টি। আমি যেতিয়া পৰাজিত হৈছিলোঁ তেতিয়া আমি সেই প্ৰাণ শক্তি হেৰুৱাই পেলাইছিলোঁ। প্ৰাণ শক্তি হেৰুৱাই পেলাইছিলোঁ বাবেই আমি পৰাজিত হৈছিলোঁ। তেনেহ'লে তাৰপিছত শ্ৰী অৰবিন্দই কৈছে কিন্তু এই চৰম আধ্যাত্মিক বোধ আৰু জীৱনী শক্তিৰ এই প্ৰাচুৰ্য তথা জীৱন আৰু সৃজনৰ আনন্দ, মাথো এই উভয়েই অতীত ভাৰতৰ ভাৱধাৰাৰ সমগ্ৰ নাছিল। কৈছে ভাৰতৰ অন্তৰত আছিল আন এক তৃতীয় ভাৱধাৰা। হোৱাট ৱাজ ডেট তৃতীয় ভাৱধাৰা? সেয়া ভাৰতৰ সবল তথা সমৰ্থ বিচাৰ বুদ্ধি, এ ষ্ট্ৰং ইণ্টেলেকচুৱেলিটি। এই তিনিটাই আছিল ভাৰতবৰ্ষৰ শক্তি। আৰু এই তিনিটাৰ দ্বাৰাই ভাৰতীয় সংস্কৃতিৰ অপৰূপ সামঞ্জস্য গঢ়ি উঠিছিল। কেনেকৈ? মই যিমান পাৰোঁ মই সংক্ষিপ্তভাৱে কৈছোঁ। কৈছে যে দি হাৰমনি অফ ইণ্ডিয়ান কালচাৰ, হাউ ইট ৱাজ ক্ৰিয়েটেড। কৈছে ওপৰত সকলোকে ব্যাপী আছিল ভাৰতৰ আপোন মজ্জাগত সহজাত আধ্যাত্মিকতাই, তলত কৰ্মজগতত প্ৰসাৰিত হৈ আছিল ভাৰতৰ অফুৰন্ত প্ৰাণ শক্তিৰ এক সৃজন প্ৰতিভা তথা সজীৱ জীৱনধাৰাৰ উদাত্ত আৱেগ। অৰ্থাৎ ওপৰত আছিল স্পিৰিচুৱেলিটি, দি মাষ্টাৰ কি অফ ইণ্ডিয়ান মাইণ্ড, আৰু তলত আছিল ক্ৰিয়েটিভিটি, কেৱল সৃষ্টি সৃষ্টি সৃষ্টি। তেনেহ'লে এই দুটাৰ মাজত সমন্বয় কোনে সাধন কৰিছিল? কৈছে mediating between them a powerful, penetrating and scrupulous intelligence.
একেবাৰে সংক্ষিপ্তভাৱে তিনিটা শব্দতেই ভাৰতৰ ইণ্টেলেকচুৱেলিটি কি? ইট ৱাজ স্ক্ৰুপুলাছ, পাৱাৰফুল, পেনিট্ৰেটিং। কৈছে মেডিয়েটিং বিটুইন দেম এ পাৱাৰফুল, পেনিট্ৰেটিং এণ্ড স্ক্ৰুপুলাছ ইণ্টেলিজেঞ্চ। আৰু এই স্ক্ৰুপুলাছ ইণ্টেলিজেঞ্চটো কেনেকৈ? কম্বিনেশ্যন অফ, কৈছে কম্বাইণ্ড অফ দি ৰেচনেল, এথিকেল, এস্থেটিক মাইণ্ড, ইটছ এট এ হাই ইণ্টেনচিটি অফ একশ্যন, ক্ৰিয়েটেড দি হাৰমনি অফ দি এনচিয়েণ্ট ইণ্ডিয়ান কালচাৰ। কৈছে আৰু এই উভয়ৰ মাজত আদান প্ৰদানৰ সেতু গঢ়ি তুলিছিল এনে এক সমৰ্থ, তীক্ষ্ণ তথা সতৰ্ক বিচাৰ বুদ্ধিয়ে, যি মাথো যুক্তিৰ ক্ষেত্ৰতে নহয় বৰং নীতি তথা ৰসজ্ঞতাৰ ক্ষেত্ৰতো এই ত্ৰিবিধ ধাৰাৰ প্ৰতিটোতে চৰম সৃষ্টি তৎপৰতাকে অনুপ্ৰাণিত কৰিছিল। সৃষ্টি তৎপৰতা প্ৰাচীন ভাৰতৰ সংস্কৃতিত যি অপৰূপ সামঞ্জস্য দেখিবলৈ পাওঁ, সি এনেদৰেই গঢ়ি উঠিছিল। গতিকে ইয়াৰ যদি কোনোবা ইচ্ছুক ছাত্ৰ ছাত্ৰীয়ে ভৱিষ্যতে ভাৰতীয় জ্ঞান পৰম্পৰাৰ বিষয়ে গৱেষণা কৰিব বিচাৰে, অধ্যয়ন কৰিব বিচাৰে, তেওঁ এই তিনিটা বস্তুৰ বিষয়ে অধ্যয়ন কৰিব লাগিব। আইদাৰ ইণ্ডিয়াছ ক্ৰিয়েটিভিটি, অৰ ইণ্ডিয়া স্পিৰিচুৱেলিটি, অৰ ইণ্ডিয়া ষ্ট্ৰং এণ্ড ৰ'বাষ্ট ইণ্টেলেকচুৱেলিটি। এই তিনিটাই আছিল ভাৰত আত্মা বুলি যি কওঁ, ভাৰত আত্মাৰ উপাদান, ইটা বালি শিল। তেনেহ'লে মই এতিয়া সাধাৰণভাৱে ভাৰতীয় জ্ঞান পৰম্পৰাৰ যিটো দ্বিতীয়টো শব্দ জ্ঞান, আৰু উইদাউট এ কম্প্ৰিহেনচিভ মাষ্টাৰী অভাৰ দি মিনিং এণ্ড ছিগনিফিকেঞ্চ অফ স্পিৰিচুৱেলিটি, আমি আধ্যাত্মিকতাৰনো কি? আধ্যাত্মিকতা ইজ নট a high intellectuality, not even ethicality, not even morality. Spirituality is not even religiosity. তেনেহ'লে আধ্যাত্মিকতা কি, সেই বিষয়ে মই আজি ব্যাখ্যা কৰিবলৈ নাযাওঁ। কিন্তু এই আধ্যাত্মিকতাৰ প্ৰকৃত মৰ্মৰ বিষয়ে যদি আমি অনুধাৱন কৰিব নোৱাৰোঁ, তেনেহ'লে ভাৰতৰ এই যে দি প্ৰফাউণ্ডাৰ মিনিং অফ দি ৱৰ্ড নলেজ, ইন দি প্ৰফাউণ্ডাৰ চেঞ্চ অফ দি ৱৰ্ড জ্ঞান, ইণ্ডিয়ান ৱৰ্ড জ্ঞান, এই জ্ঞান শব্দটোৰে ভাৰতবৰ্ষই কি বুজাইছে আমি তাৰ মৰ্মস্থলত কেতিয়াও উপনীত হ'ব নোৱাৰোঁ। কিন্তু তথাপিতো মই সংক্ষিপ্তভাৱে ইয়াত যেনেকৈ তিনিটা কথা ক'লোঁ, স্পিৰিচুৱেলিটি, ভাইটেলিটি, ইণ্টেলেকচুৱেলিটি, ঠিক সেইধৰণে সমগ্ৰ ভাৰতৰ শিক্ষা দৃষ্টি, সমগ্ৰ ভাৰতবৰ্ষৰ জ্ঞান দৃষ্টি, ভাৰতীয় শিক্ষা বিজ্ঞান, তাৰ মাজত তিনিটা কথা বিজড়িত হৈ আছে ভাৰতীয় জ্ঞানৰ অন্তৰালত। আমি যদি সিমানখিনিও বুজিব পাৰোঁ, আমি ভৱিষ্যতে এই জ্ঞান শব্দৰ প্ৰকৃত মৰ্মত উপনীত হ'ব পাৰিম। মই সেই বিষয়ে আজি নকওঁ, কাৰণ জ্ঞানৰ বিষয়ে ক'বলৈ গ'লে আমি ইনফৰমেশ্যনৰ বিষয়ে ক'ব লাগিব, উইজডমৰ বিষয়ে ক'ব লাগিব, নলেজৰ বিষয়ে ক'ব লাগিব। আকৌ ভাৰতত দেয়াৰ আৰ 4 টাইপছ অফ নলেজ ছিষ্টেমৰ কথা কৈ থৈ গৈছে। আমি এটা বৃহৎ বিষয়, সি এটা নিজেই সুকীয়া বিষয়, যে ভাৰতৰ দৃষ্টিত জ্ঞানৰ অৰ্থ। আমি সেই বিষয়ে পৰৱৰ্তী সময়ত কেতিয়াবা আমি আলোচনা কৰিম। কিন্তু ইয়াত মই কেৱল মাত্ৰ তিনিটা কথাৰ প্ৰতি আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। ভাৰতীয় জ্ঞান তিনিটা কথাৰ লগত বিজড়িত। কি সেই তিনিটা কথা? এটা হ'ল মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ। জীৱনক বাদ দি জ্ঞানৰ কোনো গুৰুত্ব নাছিল। জীৱনৰ সাৰ্থকতা, জীৱনৰ পৰিপূৰ্ণতা, দি ফুলফিলমেণ্ট অফ লাইফ ৱাজ পেৰামাউণ্ট, নট দি ছাবজেক্ট। বিষয় কেতিয়াও মুখ্য কথা নাছিল, জীৱন মুখ্য কথা আছিল। জীৱনৰ পৰিপূৰ্ণতা, জীৱনৰ সাৰ্থকতা, জীৱনৰ সফলতা, দি মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ। আৰু সেই কথাখিনিকেই ৰূপ কোঁৱৰে ইয়াত আন ভাষাৰে কৈ গৈছিল, আমি অংগুষ্ঠ দেখুৱাই দিছোঁ। ৰূপ কোঁৱৰে কি গাই গৈছিল? তোৰে মোৰে আলোকৰে যাত্ৰা, আমি পালোঁ জীৱনৰ অৰ্থ অভিনৱ। তোৰে মোৰে আলোকৰে যাত্ৰা, তাৰ কি আছিল অৰ্থ? নট অনলি ইন আৱাৰ পাৰ্চনেল লাইফ, ইন আৱাৰ কালেক্টিভ লাইফ, জ্যোতিপ্ৰসাদ এনভিচেজড এ জাৰ্ণি অফ নলেজ। অসমৰ সমষ্টি জীৱনত জ্যোতিপ্ৰসাদে এটা জ্ঞানৰ অভিযাত্ৰাৰ কথা কল্পনা কৰিছিল। আমি অংগুষ্ঠ দেখুৱাই দিছোঁ। জ্যোতিপ্ৰসাদে কল্পনা কৰিছিল জীৱনৰ অৰ্থ অভিনৱৰ কথা, আমি অংগুষ্ঠ দেখুৱাই দিছোঁ। উই আৰ কণ্টেণ্ট উইথ আহাৰ নিদ্ৰা মৈথুন, উই আৰ কণ্টেণ্ট উইথ অন্ন বস্ত্ৰ বাসস্থান, উই আৰ কণ্টেণ্ট উইথ কেৰিয়াৰ, মানি, পাৱাৰ এণ্ড ফেম। আমাক জীৱনৰ অৰ্থ অভিনৱ নালাগে। কিন্তু ভাৰতবৰ্ষই জীৱনৰ অৰ্থ অভিনৱৰ কথা কয়।
আৰু ভাৰতীয় এই জ্ঞান শব্দটো বুজিব লাগিলে জীৱনৰ অৰ্থ অভিনৱৰ বিষয়ে আপুনি জানিবই লাগিব নো আদাৰ অল্টাৰনেটিভ দ্বিতীয়টো নট দি মাষ্টাৰি অভাৰ ছাবজেক্ট দেন হোৱাট ইট ইজ the vast and astonishing fund of integral knowledge, not mastery of our particular subject, chemistry, physics, mathematics. It's an Indian knowledge system. It's a vast and astonishing fund of Indian knowledge, integral knowledge. What is integral? What does it mean? Integral means it is not one-sided knowledge. Tenale adhunik jitu ami bikhoyor gyan disu, they are all one-sided knowledge. এজন মানুহক আপুনি ৰাজনীতি বিজ্ঞানৰ লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন কৰিছে ইট ইজ এ লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন যেনেকৈ আমি ট্ৰাকত বস্তু লোড কৰোঁ লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন এণ্ড ডেট টু ওৱান ছাইডেড কাৰোবাক ৰাজনীতি বিজ্ঞানৰ দিছোঁ কাৰোবাক ইতিহাসৰ দিছোঁ কাৰোবাক পদাৰ্থ বিজ্ঞান কাৰোবাক ৰসায়ন বিজ্ঞানৰ আৰু সেইভাবে কৈছে ইণ্ডিয়া ৱাজ নট ইণ্টাৰেষ্টেড ইন ওৱান ছাইডেড নলেজ একদেশীয় জ্ঞান নহয় ইট হেজ টু বি অখণ্ড জ্ঞান ইণ্টিগ্ৰেল নলেজ আকৌ ইণ্টিগ্ৰেল নলেজ মানে তেনেহ'লে কি তাৰ তিনিটা উপাদান আছিল ইটা বালি শিল তিনিটা উপাদান ইণ্টিগ্ৰেল নলেজ মিনছ নলেজ এবাউট দি আল্টিমেট ৰিয়েলিটি সেই আল্টিমেট ৰিয়েলিটিক আপুনি যি নামেৰে নামকৰণ নকৰক কিয় নলেজ এবাউট দি আল্টিমেট ৰিয়েলিটি পৰম সত্যৰ বিষয়ে জ্ঞান তাৰপিছত নলেজ এবাউট দি ৱৰ্ল্ড জগতৰ বিষয়ে জ্ঞান আৰু ৩ নম্বৰ উপাদানটো হ'ল নলেজ এবাউট দি সেলফ আমাৰ বিশ্ববিদ্যালয়সমূহৰ শিক্ষা আপুনি এটা আচৰিত হ'ব Without studying the human psychology, we dare to educate human being. কি এটা পরিহাস we do not know about ourselves, but we have the audacity to know physics. We have the audacity to know chemistry, but we know nothing about ourselves. Who am I? Why I am here on this very earth? Why I am living? সেইভাবে আধুনিক শিক্ষা ব্যৱস্থা একদেশীয় জ্ঞান প্ৰণালী ওৱান সাইডেড নলেজ সিস্টেম তেনেহ'লে এই যে আমি জ্ঞান ভাৰতীয় দৃষ্টিত জ্ঞান হ্যাজ টু cover 3 elements knowledge about self knowledge about world and knowledge about the ultimate reality এই যে physics chemistry biology political science economics all will fall under the category of knowledge about world কিন্তু ভাৰতৰ যেতিয়া বিদ্যাৰ্থীসকলে অকল সেই world knowledgeৰ বিষয়ে জানিলেই নহব এই তিনিটাৰ বিষয়ে জানিব লাগিব because he has to be integrally educated আজিকালি অৱশ্যে আমি ইণ্টিগ্ৰেল ৱৰ্ডটোৰ সলনি মডাৰ্ণ ভাষা বিজ্ঞানত হলিষ্টিক শব্দটো ব্যৱহাৰ কৰে বাট হলিষ্টিক শব্দতকৈ ইণ্টিগ্ৰেল ইজ মোৰ ডিপাৰ ৱৰ্ড ইণ্টিগ্ৰেল নলেজ আৰু তাৰপিছত 3 নম্বৰটো এই যে মই প্ৰথমতেই ক'লোঁ জ্ঞানম ঐক্যম স্বাতন্ত্ৰ্যম আৰু সামৰ্থ্যম উইদাউট সামৰ্থ্য জানো কেন আই বি এডুকেটেড Third element of Indian knowledge system was expression of potentialities and perfection latent within my being. মোক কেৱল ব্ৰইলাৰ সেকেন্ড কৰি গঢ়ি তোলা হোৱা নাছিল এজন সামৰ্থ্যৱান ব্যক্তি কৰি I want to be যাদৱ পায়েং মই কেৱল মাত্ৰ ডিগ্ৰী থকা এজন সাৰ্টিফিকেট হোল্ডাৰ নহয় I want to be যাদৱ পায়েং I must have the skill to convert a morubhumi into a forest. কারণ প্রত্যেকজন ব্যক্তিক প্রত্যেকজন আমার ছাত্র ছাত্রীক ভগবানে এটা সামৰ্থ্য এটা গুণ এটা জীৱন ব্ৰত দি পঠিয়াইছে কেৱল মাত্ৰ জ্যোতিপ্ৰসাদৰ জীৱন ব্ৰত আছিল কেৱল ভূপেন হাজৰিকাৰ জীৱন ব্ৰত আছিল কেৱল বিবেকানন্দ লিওনাৰ্ডো ডা ভিঞ্চিৰ জীৱন ব্ৰত আছিল উই উইল নট একসেপ্ট আমাৰো জীৱন ব্ৰত আছে
উই ক্যান অলসো বিকাম ব্রহ্মণ আৰু তাৰ বাবে আমাক ভগৱানে অনাথ কৰি জন্ম দিয়া নাই আমাৰ ভিতৰত there is perfection within me there is knowledge quality there is potentialities within me but all they are all covered they are all concealed they are needed to be unveiled তাক আমি উন্মোচিত কৰিব লাগে অনাবৃত কৰিব লাগে that was the purpose of Indian knowledge system not only the loading process of information not only the loading process of information গতিকে আমি ভাৰতীয় জ্ঞান বুলি যদি আমি বুজিবলৈ যত্ন কৰোঁ তেনেহ'লে এই তিনিটা বিষয়ৰ প্ৰতি আমি দৃষ্টিপাত যেতিয়া কৰিব পাৰিম আমি ভাৰতীয় জ্ঞান মানেনো কি আমি তেতিয়া উপলব্ধি কৰিব পাৰিম এতিয়া মই আহিছোঁ কণ্টেম্পৰাৰী এণ্ড ইউনিভাৰ্চেল ৰেলিভেন্স কিয় আমি মই প্ৰথমতেই শ্ৰী তৰবিন্দৰ এটা কথাৰে ক'লোঁ যে বৰ্তমানৰ ৱৰ্ল্ড কি যে আমি কৈছোঁ যে মডাৰ্ণ ৱৰ্ল্ড ইজ ষ্টিল মেইনলি ইউৰোপিয়ান মডাৰ্ণ ৱৰ্ল্ড ইজ ষ্টিল মেইনলি ইউৰোপিয়ান আৰু আমি সেই পৃথিৱী যে মডাৰ্ণ ৱৰ্ল্ড ইজ ষ্টিল মেইনলি ইউৰোপিয়ান আৰু আমি এই অযথা গুৰুত্ব নোহোৱা কৰিব বিচাৰিছোঁ কৈছে modern world is still mainly European a world dominated by the European mind and Western civilization we claim to set right this undue preponderance to reassert the Asiatic and for ourselves the Indian mind and to preserve and develop the great values of Asiatic and of Indian civilization যি কথা আমাক 550 বছৰ আগত অসমৰ বৈষ্ণৱ মহাপুৰুষসকলে সোঁৱৰাই দি থৈ গৈছিল তেনেহ'লে আমাক ভাৰতীয় জ্ঞান পৰম্পৰাৰ কি প্ৰাসংগিকতা আমাৰ বাবে আৰু সমগ্ৰ জগতৰ বাবে আৰু দ্বিতীয়তে আৰু এটা কথাৰ প্ৰতি মই আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ এই যে বিশ্ববিদ্যালয় অনুদান আয়োগে ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰতি ভাৰতৰ অশিক্ষিত মানুহৰ দৃষ্টি আকৰ্ষণ কৰিব বিচৰা নাই কাৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছে সৌভাগ্যজনক বা দুৰ্ভাগ্যজনকভাৱে ভাৰতীয় শিক্ষিত সমাজৰ অভিজাত সমাজৰ অতি শিক্ষিত সমাজৰ কি কাৰণ সমগ্ৰ পৃথিৱীৰ ভিতৰত আধুনিক সময়ৰ এটা বিৰাট বৈশিষ্ট্য পৃথিৱীৰ আন দেশৰ শিক্ষিত সমাজ তেওঁলোকৰ নিজৰ সংস্কৃতিৰ পৰা যিমান বিচ্ছিন্ন আমি স্বীকাৰ কৰোঁ বা নকৰোঁ ভাৰতবৰ্ষৰ শিক্ষিত সমাজ ভাৰতীয় সংস্কৃতি ভাৰতীয়ত্বৰ পৰা আপ্লুটিত বিচ্ছিন্ন আৰু সেইভাবে জানি বুজি বিশ্ববিদ্যালয় অনুদান আয়োগে ট্ৰাইং টু ইম্পোজ ইণ্ডিয়ান নলেজ সিস্টেম অন দি এডুকেটেড ইণ্ডিয়ানছ বিশ্ববিদ্যালয় অনুদান আয়োগে জানিব পাৰিছে যে ভাৰতৰ শিক্ষিত সমাজ ভাৰতবৰ্ষৰ পৰা বহুত দূৰলৈ আঁতৰি গৈছে তেওঁলোকক কোনে মুগ্ধ কৰে হাৰ্ভাৰ্ড কেম্ব্ৰিজ অক্সফোৰ্ড why because we are still hypnotized by the glamour of the European culture we are overwhelmed we are filled with a deep sense of inferiority কিয় এই নিচাত্মিকা মনোভাৱ আমাৰ হৈছিল কিয় আমি পশ্চিমৰ সংস্কৃতিৰ প্ৰতি মুগ্ধ কিয় বিশ্ববিদ্যালয় আমি এতিয়াও আমেৰিকাত গৈ যদি স্থায়ী নাগৰিকত্ব লাভ কৰিব পাৰোঁ আমি একেবাৰে যেটো শংকৰদেৱে কৈছিল ভাৰতত জনম দুৰ্লভ এতিয়া আমি সেইবোৰৰ প্ৰতি অঙ্গুষ্ঠ দেখুৱাই দিছোঁ আমি কৈছো নহয় আমেৰিকাত জন্ম লাভ কৰিব পৰাটোহে দুৰ্লভ জন্ম আৰু সেইভাবে কোনোবা হেনো আমেৰিকাৰ নতুন ৰাষ্ট্ৰপতিয়ে নাগৰিকত্ব আইন সলনি কৰিব বিচাৰিছে চিন্তিত হৈছে ভাৰতবাসী what a surprising thing I am not personally concerned ট্ৰাম্পে নিজৰ দেশৰ নাগৰিকত্ব আইনক লৈ কি সলনি কৰিব I am not at all concerned কিন্তু আমি যে ভাৰতবৰ্ষৰ শিক্ষিত সমাজ চিন্তিত হৈছে is it not a proof that we are alienated from our own culture and যাৰ বাবে
বিশ্ববিদ্যালয় অনুদান আয়োগে ডেলিবারেটলি নোয়িংলি কনসিয়াসলি ট্রাইং টু ইম্পোজ ইন্ডিয়ান নলেজ সিস্টেম অন দি এডুকেটেড ইন্ডিয়ানস। আমি সৌভাগ্যক্ৰমে বা দুৰ্ভাগ্যক্ৰমে অশিক্ষিত সমাজ, ভাৰতৰ অশিক্ষিত সমাজ ভাৰতীয় সংস্কৃতিৰ পৰা বিচ্ছিন্ন নহয়। কিন্তু তাৰ কাৰণ কি? তাৰোতো এটা কাৰণ থাকিব লাগিব। কিয় অশিক্ষিত সমাজ বিচ্ছিন্ন নহয়, শিক্ষিত সমাজ বিচ্ছিন্ন? কৈছে, মই ৰামস্বৰূপ নামৰ এজন স্বৰাজোত্তৰ ভাৰতবৰ্ষৰ মোৰ দৃষ্টিত এজন অন্যতম পুৰুধা ঋষি। মই তেওঁক জীৱনত পোৱা নাই, কিন্তু তেওঁৰ ৰচনাৰ দ্বাৰা মই উচ্চতৰ মাধ্যমিক শ্ৰেণীত থাকোঁতেই মই আকৰ্ষিত হৈছিলোঁ, মুগ্ধ হৈছিলোঁ। শ্ৰী অৰবিন্দৰ বিষয়ে পঢ়াৰ আগতে মই মোৰ 2008 চনলৈকে মই কিতাপ পঢ়িছিলোঁ ৰামস্বৰূপ, আৰু তেওঁৰ দ্বাৰা ইনস্পায়াৰ্ড আন এজন ৰাইটাৰ সীতাৰাম গোৱেলৰ লেখা পঢ়িছিলোঁ। গতিকে এই যিখিনি মই কথা আপোনালোকৰ আগত কৈ আছোঁ, এই কথাখিনি পঢ়িছিলোঁ মই 1986 চনতেই, যেতিয়া আই ৱাজ এ ষ্টুডেণ্ট অফ হায়াৰ ছেকেণ্ডাৰী, এণ্ড ছ' ৰেলিভেণ্ট ইভেন টুডে অলছ'। ৰামস্বৰূপ নামৰ এজন পুৰুধা ঋষি, তেওঁ সম্ভৱতঃ এতিয়াও জীৱিত। কৈছে, তেওঁলোকে কৈছে যে আমি পৰাজিত হৈছিলোঁ। That has to be admitted. শ্ৰী অৰবিন্দইও কৈছে, এই যে আমি পৰাজিত হৈছিলোঁ, কোনে বেছি হৃদয়ংগম কৰিছিলে? অশিক্ষিত সমাজে নহয়, শিক্ষিত সমাজে বেছি হৃদয়ংগম কৰিছিল। কাৰ হাতত পৰাজিত হৈছিলোঁ? ৰামস্বৰূপে লিখিছে, when two cultures meet on unequal military terms. Unequal military terms. কিয় unequal military terms বুলি ক'লে? আমি প্ৰথমতে আমি সন্মুখীন হৈছিলোঁ ইছলামৰ সৈতে। উইথ আনইকুৱেল মিলিটাৰী টাৰ্মছ, দে ৱেৰ মিলিটাৰীলি ছুপেৰিয়ৰ। ভাৰতবৰ্ষৰ সামৰিক শক্তি, কাৰণ তেতিয়া আমাৰ অধঃপতনৰ সময়। এই যে প্ৰাণ শক্তি, ভাৰত প্ৰতিভাৰ যিটো দ্বিতীয়টো শক্তি, প্ৰাণ শক্তি তেতিয়া শুকাই গৈছিল, তেতিয়া আমাৰ অধঃপতনৰ সময়। কিয় অধঃপতন হৈছিল সেয়া আন এক বিষয়, সেই বিষয়ে আমি কথা পাতিবলৈ নাযাওঁ। কিন্তু যেতিয়া ভাৰতবৰ্ষত ইছলামিক আক্ৰমণ হৈছিল, সেয়া অতীত ভাৰতৰ সমৃদ্ধ সেয়া সৃজনী যুগ নাছিল, আমাৰ অধঃপতনৰ সময় আছিল, আমাৰ অৱসাদগ্ৰস্ত হৈ আছিলোঁ তেতিয়া আমি। সেই সময়ৰ কথা কৈছে, when two cultures meet on unequal military terms, as the Hindu culture made the West and earlier made Islam, it gives rise to great problems of self-identity for the defeated party. And who was the defeated party? We Indians were the defeated party. আমি পৰাজিত হৈছিলোঁ। কিন্তু তাৰ অৰ্থ এইটো নহয় ইছলামিক শক্তিয়ে ভাৰতবৰ্ষত 500 বছৰ আক্ৰমণ কৰিছে। এণ্ড ইণ্ডিয়া ৰেজিষ্টেড হিৰোইকেলি ফৰ 5 centuries. 500 বছৰ প্ৰতিৰোধ কৰিছে ভাৰতবৰ্ষই। মই সেই বিষয়ে আজি ক'বলৈ নাযাওঁ। 700 খ্ৰীষ্টাব্দত ভাৰতবৰ্ষত প্ৰথম বৈদেশিক ইছলামিক আক্ৰমণৰ সন্মুখীন হৈছিল ভাৰতবৰ্ষ। তাৰ আগতো সৰু সুৰা আক্ৰমণকাৰী আহিছে, কিন্তু ভাৰতবৰ্ষত দুটা মেজৰ আক্ৰমণকাৰী, এটা হ'ল বৈদেশিক ইছলামিক আক্ৰমণকাৰী, আৰু তেওঁলোকে আক্ৰমণ কৰিছিল প্ৰায় 700 খ্ৰীষ্টাব্দমানত। 712 খ্ৰীষ্টাব্দত প্ৰথমটো আক্ৰমণ কৰিছিল। 712 খ্ৰীষ্টাব্দত দি ফাৰ্ষ্ট এভাৰ মুছলিম ইনভেজন ইন ইণ্ডিয়া টুক প্লেচ ইন দি ইয়াৰ 712 AD, as per the report of Wikipedia. আৰু ভাৰতবৰ্ষত কেতিয়া তেওঁলোকে শাসন প্ৰতিষ্ঠা কৰিব পাৰিছিল? একেবাৰে শাসন প্ৰতিষ্ঠা কৰিব পাৰিছিল 1200 খ্ৰীষ্টাব্দত। 1200 খ্ৰীষ্টাব্দতে 500 বছৰ হিৰোইক ৰেজিষ্টেঞ্চ, বাট ইভেঞ্চুৱেলি উই ফেইল, উই হেভ বিন ডিফিটেড। আৰু সেইবাবে ৰামস্বৰূপে লিখিছে, when India finally realized, এই যে পৰাজিত পাৰ্টিৰ বাবে গভীৰ সমস্যাই দেখা দিয়ে, সেই গভীৰ সমস্যাবোৰ কি সমস্যা আছিল? কৈছে, when India finally realized that she had lost, আমি পৰাজিত হৈছিলোঁ, আমি পৰাস্ত হৈছিলোঁ, আমাক পৰাজিত কৰিছিল, that has to be admitted. আমি এতিয়াও সেই পৰাজয়ৰ গ্লানি ৰন্ধ্ৰে ৰন্ধ্ৰে বহন কৰিছোঁ। সেইবাবে শিক্ষিত সমাজ ভাৰতবৰ্ষৰ অফুৰন্ত শক্তিৰ পৰা বিচ্ছিন্ন, অফুৰন্ত জ্ঞান পৰম্পৰাৰ পৰা বিচ্ছিন্ন। কৈছে, when India finally realized that she had lost in a military and diplomatic contest, diplomatic contest বুলি কাৰ কথা ক'লে? ইংৰাজৰ সৈতে we lost diplomatically, আৰু ইছলামৰ সৈতে we lost militarily, and the British were supreme. আমাৰ
শিক্ষিত সমাজৰ সন্মুখত that British were supreme, not India. Because we were defeated. আমি পৰাজিত হৈছিলোঁ শিক্ষিত সমাজে প্ৰত্যক্ষ কৰিলে ব্ৰিটিছ supreme. British were supreme. Because she was overwhelmed. India was overwhelmed. অভিভূত হৈ পৰিল কাৰ শক্তিৰ প্ৰতি ব্ৰিটিছসকলৰ শক্তিৰ প্ৰতি and filled with a deep sense of inferiority. এনেদৰেই ভাৰতীয় শিক্ষিত সমাজ এটা হীনমন্যতাৰ শিকাৰ হৈছিল কিন্তু অশিক্ষিত সমাজ নহয় অশিক্ষিত সমাজে ইমান কথা ব্যাখ্যা কৰিব নাজানে শিক্ষিত সমাজ হীনমন্যতাৰ শিকাৰ হৈছিল আৰু তাৰ পিছত ৰামস্বৰূপে লিখিছে তেতিয়া কোনে কি ধৰণে পৰিস্থিতিৰ মোকাবেলা কৰিছিল কাৰণ আমি পৰাজিত জাতি আছিলোঁ তেতিয়া পৰাজিত হৈছিলোঁ কৈছে under such circumstances as it usually happens other non-military forces came into play and what were those other non-military forces কৈছে different people sought psychological rehabilitation in different ways ভিন ব্যক্তিয়ে মনস্তাত্ত্বিক পুনৰ্সংস্থাপন ভিন ধৰণে বিচাৰিলে some retired into their cell হামুক যেনেকে নিজৰ খোলাৰ ভিতৰত সোমাই যায় কিছুমান মানুহ খোলাৰ ভিতৰত সোমাই গ'ল and became apathetic উদাসীন হৈ গ'ল যি হৈ থাকক দেখত মই মোৰ নিজৰ অন্ন বস্ত্ৰ বাসস্থানক লৈ চিন্তিত থাকিলে it is sufficient for me became apathetic. A majority made the situation by self-repudiation and wholesale imitation. Self-repudiation মানে নিজক অস্বীকাৰ কৰিবলৈ ধৰিলে নিজে অস্বীকাৰ কৰিবলৈ ধৰিলে and wholesale imitation. কাক ইমিটেট কৰিছিল পাইকাৰী হাৰত পশ্চিমক they disowned their nationhood. সেই শিক্ষিত ভাৰতীয়সকলে নিজৰ জাতীয়তাক অস্বীকাৰ কৰিছিল তেতিয়া they disowned their nationhood and their culture and adopted the ways and attitude of the victors whom they regarded as their superiors. আপোনালোকে ইতিহাসত পঢ়িব গুগলক খুধিলেও পাব আনকি তেতিয়া বেংগলত এটা ইয়ং ইণ্ডিয়া বুলি মুভমেণ্ট আৰম্ভ হৈছিল এই মুভমেণ্টটোৰ উদ্দেশ্য কি আছিল জানে আন্দোলনটোৰ যাতে একেবাৰে মনে প্ৰাণে তেওঁলোক ইংৰাজ হ'ব পাৰে এই ধৰণৰ আন্দোলন ভাৰতবৰ্ষত সংগঠিত হৈছিল এই যে ক'লে ইয়াত adopted the ways and attitudes of the victors whom they regarded as their superiors. They saved their self-respect through self-alienation. আমি আত্মসন্মান ৰক্ষা কৰিছিলোঁ কেনেকৈ আমি ভাৰতীয় সংস্কৃতিৰ পৰা ভাৰতীয়ত্বৰ পৰা আঁতৰি আহি আৰু কৈছে this self-alienation was an important component of the intellectual ferment that followed the British conquest of India. ব্ৰিটিছসকলে পৰাজিত কৰাৰ পিছত যিটো বৌদ্ধিক আলোড়ন ভাৰতবৰ্ষত দেখা দিছিল এই সাংস্কৃতিক বিচ্ছিন্নকৰণ সাংস্কৃতিকভাৱে শিক্ষিত সমাজৰ যিটো বিচ্ছিন্ন এই কথাটো এটা গুৰুত্বপূৰ্ণ অংগ আছিল কিয় ব্ৰিটিছ কনকুৱেষ্টৰ কথা ক'লে ইছলামিক কনকুৱেষ্টৰ কথা আৰু কোৱা নাই কিয় কাৰণ আমি বহুতে ভাৰতবৰ্ষত এটা কথা শ্ৰী অৰবিন্দই কৈছে the British triumph was the real foreign triumph over India কিয় এই যে 500 বছৰ ধৰি ভাৰতবৰ্ষই ইছলামিক শক্তিক হিৰোইক ৰেজিষ্টেন্স দিছিল পৰৱৰ্তী সময়ত যেতিয়া ইছলামে ইয়াত শাসন প্ৰতিষ্ঠাও কৰিছিল তেওঁলোক এমুঠিমান সৈন্য আহিছিল আৰু তাৰে মেজৰিটি ৰিটাৰ্ণ বেক ভাৰতবৰ্ষৰ এই কথাটো কোনো অস্বীকাৰ কৰিলে লাভ নাই ভাৰতবৰ্ষৰ 99 জন মুছলিম ভাৰতবৰ্ষৰ ভূমিপুত্ৰ কাৰণ কোনো ইয়াত মোগলে যেনেকে ইংৰাজসকলৰ ভাৰতত যিটো ব্ৰিটিছ শাসন was controlled from England it was a real foreign domination but Islamic domination was not a foreign domination it was another kind of rule but the British conquest over India was the first ever full-fledged conquest over India আৰু কৈছে শ্ৰী অৰবিন্দইটো কৈছে পাশ্চাত্যৰ লগত যেতিয়া আমাৰ সম্বন্ধ হৈছিল কৈছে ভাৰতবৰ্ষত এতিয়া গেলি পচি যাবলৈ আৰম্ভ কৰিছিল শব্দটো কৈছে ডিকম্পোজিশন গেলি পচি যাবলৈ আৰম্ভ কৰা বুলি কৈছিল ক'লে it was very pervasive and attacked all strata of the society particularly the intellectual elite
Even people who eventually came to fight the British politically surrendered to them culturally. আমাৰ ভাৰতত বহু স্বাধীনতা সংগ্ৰামী, বহু নমস্য স্বাধীনতা সংগ্ৰামী আছিল, যিসকলে ব্ৰিটিছৰ বিৰুদ্ধে কেৱল মাত্ৰ ৰাজনৈতিকভাৱে সংগ্ৰাম কৰিছিল, কিন্তু সাংস্কৃতিকভাৱে আত্মসমৰ্পণ কৰিছিল। Because this surrender gave rise to what may be called the politics of self-alienation, and fed by many sources, it became increasingly more powerful. Today, it seems to dominate. And that is why modern world is mainly still European. আমাক পশ্চিমৰ সংস্কৃতিয়ে প্ৰশাসিত কৰিছে। তেনেহ'লে এই কথাখিনি কোৱাৰ অৰ্থ কি? কিয় আমি কৈছোঁ? এই যে কাৰণটো, তাৰ কাৰণটো কি আছিল? শ্ৰী অৰবিন্দই কৈছে যে কোনো শ্ৰেণীৰ ভাৰতবাসী ইউৰোপীয় সংস্কৃতিৰ সকলো ক্ষেত্ৰতে এতিয়াও কিয় সন্মোহিত হৈ আছে, আৰু আমি সকলোৱে এতিয়াও কিয় ৰাজনীতিৰ ক্ষেত্ৰত সন্মোহিত হৈ আছোঁ। আৰু এয়া তেওঁ লিখিছিল বিংশ শতিকাৰ দ্বিতীয়টো দশকত। মই সময়টো কোৱাৰ এটা কাৰণ আছে, অৰ্থাৎ 1917, 18, 20 চনমানত লেখা কথা এয়া। কাৰণ তাৰ পিছতে লিখিছে, কৈছে তাৰ কাৰণ এই যে শিক্ষিত সমাজ কিয় হিপনটাইজড হৈছিল, তাৰোতো কাৰণ থাকিব লাগিব। কৈছে তাৰ কাৰণ তেওঁবিলাকে ইউৰোপীয়সকলৰ ফালে দেখিবলৈ পাইছে সমস্ত শক্তি, কাৰণ ভাৰতৰ তেতিয়া অধঃপতনৰ সময়, উই লষ্ট ভাইটেলিটি। সেইকাৰণে মই ভাৰত শক্তিৰ যি তিনিটা মূল উপাদান সেই বিষয়ে কিয় কৈছোঁ, কৈছে সমস্ত সৃষ্টি, সমস্ত সক্ৰিয়তা। আমাৰ মাজত তেতিয়া সৃষ্টি তৎপৰতা নাছিল, সৃজনশীলতা। এই যে শ্ৰী অৰবিন্দই যিটো কৈছে অলমোষ্ট আনইমাজিনেবলি প্ৰলিফিক ক্ৰিয়েটিভনেছ। অধঃপতনৰ সময়ত যদি ভাৰতৰ নৱজন্ম আমি কৰিব বিচাৰিছোঁ, ভাৰত যদি বিশ্বগুৰু হ'বলৈ বিচাৰিছে, এই তিনিটা শক্তি বিকশিত হ'ব লাগিব, এই তিনিটা শক্তি সমৃদ্ধ হ'ব লাগিব। আধ্যাত্মিকতা, সৃজনী শক্তি, ভাৰতৰ অফুৰন্ত সৃজনী শক্তি, আৰু ভাৰতৰ সমৰ্থ বিচাৰ বুদ্ধি, ইণ্টেলেকচুৱেলিটি, স্পিৰিচুৱেলিটি এণ্ড ভাইটেলিটি। উইদাউট দিছ থ্ৰী, India cannot even imagine to become বিশ্বগুৰু। সামৰিক শক্তিয়ে ভাৰতবৰ্ষক বিশ্বগুৰু কৰিব নোৱাৰে। এই তিনিটা যি দুটা আমাৰ এই তিনিটা মৌলিক শক্তি, এই তিনিটা শক্তিৰ ওপৰত আমি আধিপত্য লাভ কৰিবই লাগিব। আৰু কৈছে, আৰু ভাৰতৰ ফালে শিক্ষিত সমাজে কি দেখিছিল? নিষ্ক্ৰিয়তা, স্থিতিশীল আত্মৰক্ষা চেষ্টাৰ অক্ষম দুৰ্বলতা। আৰু সেইবাবে উই বিকেম নেচাৰেলি হিপনটাইজড by the glamour of the European culture. আৰু তেতিয়াৰ পৰা যিটো প্ৰবাহ আৰম্ভ হৈছিল, আমি সেইবাবে ইংলেণ্ড, আমেৰিকাক এতিয়াও আমি অস্বীকাৰ কৰি লাভ নাই, আমি 200 বছৰ গোলাম আছিলোঁ, আৰু এই গোলামীৰ ৰক্ত এতিয়াও আমাৰ ৰন্ধে ৰন্ধে প্ৰবাহিত হৈ আছে। আৰু সেইবাবে আজি যদি আপোনালোকৰ বিশ্ববিদ্যালয়ত ইয়াত এখন কলেজত যদি হাৰ্ভাৰ্ডৰ এজন প্ৰফেচাৰে বক্তৃতা দিবলৈ আহে, আৰু এজন যদি ভাৰতৰ বেনাৰস বিশ্ববিদ্যালয়ৰ পৰা এজন যদি আপুনি জ্ঞানী আপুনি যদি অধ্যাপকক শিৱসাগৰ বিশ্ববিদ্যালয়ত বক্তৃতা দিবলৈ আনে, মানুহৰ ঢল বব সেইফালে, কাৰণ ষ্টিল উই আৰ হিপনটাইজড বাই দি গ্লেমাৰ অফ দি ইউৰোপিয়ান কালচাৰ। কিন্তু এইখিনি কথা কোৱাৰ আৰু ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰাসংগিকতা ক'ত? শ্ৰী অৰবিন্দই কৈছে, কিন্তু এই যে যিটো সন্মোহনী শক্তি, এই যে পশ্চিমৰ যিটো সন্মোহনী শক্তি, কৈছে হঠাৎ হীনবীৰ্য হ'বলৈ আৰম্ভ হৈ যায়। কেতিয়া? কৈছে য'তেই ভাৰতীয় প্ৰকৃতিয়ে বিৰুদ্ধাচৰণ কৰিবলৈ সমৰ্থ হৈছে। এই যিটো পশ্চিমৰ মোহিনী শক্তিৰ বিৰুদ্ধে নিজৰ সৃজন প্ৰতিভাৰে, উইথ মাই অ'ন ক্ৰিয়েশ্যন, নৱসৃষ্টিৰ দ্বাৰা যেতিয়াই আমি প্ৰত্যাহ্বান জনাইছোঁ, তেতিয়াই তৎক্ষণাৎ বুলি কৈছে ইউৰোপীয় শক্তিৰ মোহিনী শক্তি তৎক্ষণাৎ হীনবীৰ্য হ'বলৈ আৰম্ভ কৰিছে। কিন্তু আমাক প্ৰমাণ লাগিব নহয়। কৈছে কিন্তু য'তেই ভাৰতীয় প্ৰকৃতিয়ে বিৰুদ্ধাচৰণ কৰিবলৈ সমৰ্থ হৈছে, বীৰ্যৰ সৈতে আক্ৰমণ আৰু সমাৰোহৰ সৈতে সৃষ্টি কৰিব পাৰিছে। কণ্ডিশ্যন হ'ল বীৰ্যৰ সৈতে আক্ৰমণ আৰু সমাৰোহৰ সৈতে সৃষ্টি কৰিব পাৰিব লাগিব। তাতেই ইউৰোপীয় চকুত চাট মাৰি ধৰা যাদুৰ মোহিনী শক্তি তৎক্ষণাৎ হীনবীৰ্য হ'বলৈ আৰম্ভ কৰিছে। আৰু সেইবাবে তেওঁ বিংশ শতিকাৰ দ্বিতীয় দশকত লিখিছিল, এতিয়া আৰু কোনেও ইউৰোপীয় ধৰ্মৰ আক্ৰমণৰ গুৰুভাৰ অনুভৱ নকৰে। কিয় নকৰে?
যিটো ঊনবিংশ শতিকাৰ শেষৰ ফালে অতি প্ৰবল আছিল। কিয় কৈছে যদিও প্ৰথমৰ ফালে সেয়া আছিল অতি প্ৰবল, কাৰণ হিন্দুৰ পুনৰুজ্জীৱনৰ সৃজনশীল ক্ৰিয়াৱলীয়ে ভাৰতীয় ধৰ্মক এক সজীৱ, বিকাশশীল, নিৰাপদ, বিজয়ী আৰু আত্মপ্ৰতিষ্ঠা সমৰ্থ শক্তিত পৰিণত কৰিছে। কিন্তু প্ৰমাণ কি? হীনবীৰ্য হ'বলৈ যে আৰম্ভ হয়, শ্ৰী অৰবিন্দই কৈছে দুটা ঘটনাই সেই সময়ত, ঊনবিংশ শতিকাৰ শেষাৰ্ধৰ দুটা ঘটনাই কৈছে প্ৰচন্ন চিহ্ন ৰাখি থৈ গৈছে। এই দুটা ঘটনাই ভাৰতৰ ইতিহাসৰ গতি পৰিৱৰ্তিত কৰি দিছিল। আমি আজি বিশ্বাস নকৰোঁ সেই বিষয়ে। কিয় বিশ্বাস নকৰোঁ? কাৰণ আমি স্বাধীন ভাৰতত জন্মগ্ৰহণ কৰিছোঁ, আমি পৰাধীন ভাৰতত জন্মগ্ৰহণ কৰা নাই। আমি সোণৰ চামুচ লৈ জন্মগ্ৰহণ কৰিছোঁ। আমাক এতিয়ালৈকে স্বাধীনতাৰ হিচাপ, কোনে কিমান অধিকাৰ পালে, কি অধিকাৰ মোক লাগে এতিয়া, যে স্বাধীনতাই মোক কি দিলে, উই আৰ অল চাৰ্টাৰ্ড একাউণ্টেণ্ট, স্বাধীনতাই আমাক কি দিলে, কিন্তু স্বাধীনতাৰ বাবে মই কি দিছিলোঁ, এই স্বাধীনতাৰ সুফল দাবী কৰাৰ হোৱাট ইজ মাই ৰাইট, হোৱাট ইজ মাই ৰাইট। কৈছে যে দুটা ঘটনাই এই কাৰ্যত, অৰ্থাৎ এই যে আগৰ দৰে যে ইউৰোপীয় ধৰ্মৰ গুৰুভাৰ আমি অনুভৱ নকৰোঁ। কিয় নকৰোঁ? কৈছে দুটা ঘটনাই এই কাৰ্যত নিজ নিজ প্ৰচন্ন শক্তিৰ চিহ্ন ৰাখি থৈ গৈছে। আৰু সেইবাবে কৈছে য'তেই আমি সমাৰোহৰ সৈতে সৃষ্টি কৰিব পাৰিছোঁ, বীৰ্যৰ সৈতে আক্ৰমণ কৰিব পাৰিছোঁ, তাতেই ইউৰোপীয় চকুত চাট মাৰি ধৰা মোহিনী শক্তিৰ যাদু তৎক্ষণাৎ হীনবীৰ্য হ'বলৈ আৰম্ভ কৰিছে। কৈছে দুটা ঘটনাই, এটা কৈছে থিঅ'চফিকেল মুভমেণ্টৰ আন্দোলন, থিঅ'চফিকেল ছ'চাইটিৰ আন্দোলন, যদিও এই আন্দোলন পৰৱৰ্তী সময়ত ব্যৰ্থতালৈ পৰ্যবসিত হৈছিল পৰৱৰ্তী সময়ত। আৰু আনটো কি? কৈছে আনটো চিকাগো ধৰ্ম মহাসভাত স্বামী বিবেকানন্দৰ আত্মপ্ৰকাশ। অকল মাত্ৰ এটা ঘটনাই ভাৰতবৰ্ষৰ গতি সলনি কৰি দিছিল। ভাৰতৰ স্বাধীনতা আন্দোলনৰ গৰ্ভভূমি আছিল 1893 চনৰ 11 ছেপ্টেম্বৰ চিকাগো ধৰ্ম মহাসভা। যদি কাৰোবাৰ সন্দেহ আছে, এতিয়াও গৱেষণা কৰাৰ বাবে সেই সময়ৰ বাতৰি কাকত মজুত আছে। শ্ৰী অৰবিন্দই সেইবাবে, আৰু শ্ৰী অৰবিন্দই বিবেকানন্দৰ বিদেশ যাত্ৰাৰ তাৎপৰ্য কি ব্যাখ্যা কৰিছে জানে? কৈছে বিবেকানন্দৰ বিদেশ যাত্ৰা সমগ্ৰ জগতৰ বাবে প্ৰথম দৃষ্টিগোচৰ নিদৰ্শন যে ইণ্ডিয়া ৱাজ এৱেক নট অনলি টু ছাৰ্ভাইভ বাট টু কংকাৰ। যে ভাৰতবৰ্ষ কেৱল আৰু বাচি থকাৰ বাবে জাগি উঠিব খোজা নাই, ভাৰতবৰ্ষই জয় কৰিবৰ বাবে জাগি উঠিছে। আৰু শ্ৰী অৰবিন্দই এই দুটা ঘটনাই কৈছে প্ৰচন্ন শক্তিৰ চিহ্ন ৰাখি থৈ গৈছে। কিয় প্ৰচন্ন শক্তিৰ চিহ্ন ৰাখি থৈ গৈছে? কৈছে যি শক্তিৰ ওপৰত ভাৰত থিয় দিছে, স্পিৰিচুৱেলিটি, ইণ্টেলেকচুৱেলিটি, ক্ৰিয়েটিভিটি, কৈছে যি শক্তিৰ ওপৰত ভাৰতে থিয় দিছে, এই দুটা ঘটনাই সেই আধ্যাত্মিক ভাৱধাৰাকেই অভিব্যক্ত কৰিছে। এতিয়া ভাৰত মাথো আৰু আত্মৰক্ষাপৰায়ণ নহয়, ভাৰত আক্ৰমণশীল হৈ উঠিছে। ভাৰতে পাশ্চাত্যৰ জড়বাদী মনোভাৱক আক্ৰমণ কৰিব ধৰিছে। আৰু সেইবাবেই উই ৱান্ট টু ছেট ৰাইট দিছ আনডিউ প্ৰিপণ্ডাৰেঞ্চ। আৰু ভাৰতীয় জ্ঞান পৰম্পৰাৰ ওপৰত আমাৰ বিশ্বাস, গভীৰ বিশ্বাস, কাৰণ অতীতত এই ভাৰতীয় আধ্যাত্মিকতাই এই আমাৰ হীনমন্যতা, আমি যিটো মোহাচ্ছন্ন হৈ আছিলোঁ, সেই পৰিৱেশ বহুলাংশে পৰিৱৰ্তিত কৰি দিছিল। গতিকে আজিও পাৰিব বুলি আমি গভীৰভাৱে বিশ্বাস পোষণ কৰোঁ। মই আৰু এটা উদাহৰণ দিওঁ আপোনালোক আশ্চৰ্যচকিত হ'ব। শ্ৰী অৰবিন্দই কৈছে যে এতিয়ালৈকে ব্ৰিটিছ অহাৰ পিছত আমি কেৱল মাত্ৰ দুটা বিষয়ত ভাৰতীয় জ্ঞান পৰম্পৰা বিজড়িত সৃষ্টি আছিল বিগত 200 বছৰত, মাত্ৰ দুটা। বাকী প্ৰত্যেকটো জাগাতেই আমি ইউৰোপীয় জ্ঞান প্ৰণালীৰ দ্বাৰা প্ৰশাসিত। সেই দুটা ঘটনা কি? আৰু দুটাৰেই এটা অৱশ্যে আপোনালোকক মই প্ৰমাণ দিব নোৱাৰিম, কিন্তু এটাৰ প্ৰমাণ দিব পাৰিম তাৰ বিৰাট সফলতাৰ বিষয়ে। আপোনালোকে চিন্তা কৰক, 1911 চনত ব্ৰিটিছ প্ৰভূত শক্তিশালী, ভাৰতবৰ্ষ আপেক্ষিকভাৱে অতি দুৰ্বল সেই সময়ত। আৰু 1947 চনত ব্ৰিটিছ একেবাৰে নিশকতীয়া আছিল, আৰু ভাৰতবৰ্ষ 1911 চনতকৈ অধিক শক্তিশালী। কিন্তু শক্তিশালী 1947 চনৰ ভাৰতবৰ্ষই ভাৰত বিভাজন ৰোধ কৰিব নোৱাৰিলে। ব্ৰিটিছ দুৰ্বল আছিল তেতিয়া আপেক্ষিকভাৱে। কিন্তু 1911 চনত 1905 চনৰ বংগ বিভাজন ব্ৰিটিছে বাতিল কৰিবলৈ বাধ্য হৈছিল। কিয়?
because of the strong influence of Swadeshi movement. And according to Sri Aurobindo, Swadeshi movement is the only new creation of the all Indian spirit in political field. ৰাজনৈতিক ক্ষেত্ৰত আমি স্বদেশী আন্দোলনটোহে একমাত্ৰ ভাৰতীয় জ্ঞান পৰম্পৰাৰ দ্বাৰা উদ্বুদ্ধ আন্দোলন আছিল আৰু সেইবাবে আমি বিজয়ী হৈছিলোঁ। আৰু এটা কথা কি, সেইটো মই প্ৰসংগক্ৰমে উল্লেখ কৰিছোঁ, কৈছে ভাৰতীয় কলাৰ নৱসৃষ্টি, কৈছে যে বেংগল স্কুল অফ আৰ্টছ, যিটো অৱনীন্দ্ৰনাথ ঠাকুৰ, এই বেংগল স্কুল অফ আৰ্টছেহে ভাৰতৰ অতীত ভাৰতৰ চিত্ৰকলাক নৱদৃষ্টিৰে পুনৰুজ্জীৱিত কৰি তুলিব পাৰিছিলে। এই দুটাৰ বাহিৰে এতিয়ালৈকে ভাৰতীয় আৰু এই বিবেকানন্দৰ চিকাগোত যিটো আত্মপ্ৰকাশ, অন্ততঃ পশ্চিমত যিটো আধ্যাত্মিকতাৰ বলিষ্ঠ প্ৰকাশ হৈছে, ইয়াৰ বাহিৰে আমি ভাৰতীয় জ্ঞান পৰম্পৰাৰ দ্বাৰা এতিয়ালৈকে আমি ক'তো সফলভাৱে ভাৰতীয় জ্ঞান পৰম্পৰাৰ দ্বাৰা উদ্বুদ্ধ ভাৰতত আমি নৱসৃষ্টি কৰিব পৰা নাই। তেনেহ'লে মই আৰু এটা কথা আপোনালোকক কৈ মই শেষ কৰিব বিচাৰিছোঁ। তেনেহ'লে দুটা কথা ক'ব লাগিব। তেনেহ'লে আমি সমগ্ৰ জগতৰ প্ৰতি বিশ্বজনীন প্ৰাসংগিকতাটো কি, যে বিশ্বজনীন প্ৰাসংগিকতা কি, যে ভাৰতবৰ্ষৰ এই যে বিশ্বজনীন প্ৰাসংগিকতাটো কি, আমি সেই বিষয়ে অলপ আমি আলোকপাত কৰিব বিচাৰিছোঁ। বিশ্বজনীন প্ৰাসংগিকতাটো কি? শ্ৰী অৰবিন্দই মই যিখন কিতাপ অনুবাদ কৰি সাহিত্য একাডেমীৰ পুৰস্কাৰ পাইছিলোঁ, ভাৰতীয় সংস্কৃতিৰ ভিত্তি, তাৰ একেবাৰে শেষ পৃষ্ঠাৰ কথা, একেবাৰে অন্তিম অনুচ্ছেদত তেওঁ লিখিছে, কৈছে ইণ্ডিয়া অফ দি এজেছ ইজ নট ডেড। কৈছে যুগান্তৰৰ ভাৰত এতিয়াও মৃত নহয়। যুগান্তৰৰ ভাৰত এতিয়াও মৃত নহয়। কৈছে নৰ হেজ ছি স্পোকেন হাৰ লাষ্ট ক্ৰিয়েটিভ ৱৰ্ড। কৈছে যুগান্তৰৰ ভাৰত মৃত নহয়, অথবা নিজৰ সৃজনশীল শক্তিৰ অন্তিম বাণী এতিয়াও ই উচ্চাৰণ কৰা নাই, এতিয়াও ই বাচি আছে। কিয় বাচি আছে? কৈছে এতিয়াও ই বাচি আছে আৰু নিজৰ তথা জগতৰ বাবে এতিয়াও ইয়াৰ কৰণীয় আছে। নিজৰ বাবেও কৰণীয় আছে আৰু সমগ্ৰ জগতৰ বাবেও কৰণীয় আছে। এই যে জগতৰ বাবে কৰণীয় আছে, দিছ ইজ আৱাৰ ইউনিভাৰ্চেল ৰেলিভেন্স। আৰু নিজৰ ভাৱে আমাৰ কৰণীয় আছে। কিয় নিজৰ ভাৱে কৰণীয় আছে আমি কম। আৰু সেইবাবে কৈছে যে যি জাতি এতিয়া পুনৰুজ্জীৱিত হৈ উঠিব লাগিব, সেই জাতি ইংৰাজী ভাৱাপন্ন, পাশ্চাত্যৰ বশীভূত, শীৰ্ষস্থানীয়, পাশ্চাত্যৰ সফলতা তথা বিফলতাৰ মাজত চক্ৰকাৰে ঘূৰি থাকিবলৈ বাধ্য এক প্ৰাচ্য জাতি নহয়। কিন্তু আমি এতিয়াও ঘূৰি আছোঁ। সেইবাবে ট্ৰাম্পৰ নাগৰিক নীতি সলনি কৰিব, ৰাতি নিদ্ৰা হৰণ হৈছে ভাৰতীয় মানুহৰ, কাৰণ আমি পাশ্চাত্যৰ সফলতা বিফলতাৰ মাজত আমি চক্ৰকাৰে ঘূৰি থাকোঁ। শ্ৰী অৰবিন্দই কৈছে সেই জাতিৰ দ্বাৰা ভাৰতবৰ্ষই জগতৰ প্ৰতি কৰিবলগীয়া কাম কৰিব নোৱাৰে। কেনে জাতি লাগিব? কৈছে বৰং স্মৰণাতীত কালৰ এক প্ৰাচীন শক্তি, যি নিজৰ গভীৰতম আত্মাক পুনৰ লাভ কৰিবলৈ, গভীৰতম আত্মা মানে কি? সবল আৰু সমৰ্থ তীক্ষ্ণ বিচাৰ বুদ্ধি, আমাৰ অফুৰন্ত জীৱনৰ খেলা, আমাৰ আনইমাজিনেবলি প্ৰলিফিক ক্ৰিয়েটিভনেছ আৰু স্পিৰিচুৱেলিটি। এয়াই হ'ল ভাৰতীয় আত্মাক পুনৰ লাভ কৰাৰ অৰ্থ। কৈছে যি নিজৰ গভীৰতম আত্মাক পুনৰ লাভ কৰিবলৈ আলোক তথা শক্তিৰ চৰম তথা পৰম উৎপত্তি স্থানৰ অভিমুখে আৰু অধিক উচ্চশীৰ হৈ উঠিবলৈ নিজৰ ধৰ্মৰ সম্পূৰ্ণ তাৎপৰ্য তথা বৃহত্তৰ ৰূপ আৱিষ্কাৰ কৰিবলৈ উভতিব বিচাৰিছে। অৰ্থাৎ উই আৰ ট্ৰাইং টু ৰিটাৰ্ণ টু ইণ্ডিয়ান নলেজ ছিষ্টেম। কিয়? আমাৰ জগতৰ বাবে কৰিবলগীয়া আছে, জগতৰ বাবে কৰিবলগীয়া আছে। আৰু সেইবাবে আপোনালোকে কোনোবাই ক'ব পাৰে পৃথিৱীৰ আন দেশৰ জাতীয়তাবাদৰ তুলনাত ভাৰতীয় জাতীয়তাবাদৰ জীৱনব্ৰত বাৰু একে নেকি? পৃথিৱীৰ আন কোনোবা দেশে ক'ব পাৰিব, কোনোবা মনীষীয়ে ক'ব পাৰিব বসুধৈৱ কুটুম্বকম বুলি? পৃথিৱীৰ কোনোবা দেশে ক'ব পাৰিছে এতিয়ালৈ? ভাৰতৰ বাহিৰে মোক আপোনালোকে এটা উদাহৰণ দেখাই দিয়ক যে বসুধৈৱ কুটুম্বকম বুলি চক্ৰেটিছে কৈ গৈছে, প্লেটোৱে কৈ গৈছে, এৰিষ্টটলে কৈ গৈছে। সাহিত্যৰ ক্ষেত্ৰত কোনে কৈ গৈছে?
শিল্পৰ ক্ষেত্ৰত কোনে কৈ যাব পাৰিছে যে বসুধৈব কুটুম্বকম? কোনে ক'ব পাৰিছে সৰ্ব ভৱন্তু সুখিনঃ, পৃথিৱীৰ প্ৰতিজন মানুহ সুখী হওক, সৰ্বে ভৱন্তু নিৰাময়া? কোনে ক'ব পাৰিছে? কোনে ক'ব পাৰিছে শৃণ্বন্ত বিশ্বে অমৃতস্য পুত্ৰ বুলি, সমগ্ৰ জগতৰ মানুহক অমৃতৰ সন্তান বুলি? মোক মাত্ৰ এজন দেখাই দিয়ক, এজন পশ্চিমৰ শিক্ষাবিদক দেখাই দিয়ক, এজন হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ অধ্যাপকৰ নাম কওক। আৰু সেইবাবেই we want to discard European knowledge system. We are reimposing Indian knowledge system. তেনেহ'লে ভাৰতীয় জাতীয়তাবাদৰ উদ্দেশ্য কি? পৃথিৱীৰ আন দেশৰ জাতীয়তাবাদৰ উদ্দেশ্যৰ লগত ভাৰতীয় জাতীয়তাবাদৰ জীৱনব্ৰতৰ কোনো মিল নাই। সেইবাবে ভাৰতীয় জাতীয়তাবাদী ইউনিক। শ্ৰী অৰবিন্দই যেতিয়া আমি পৰাধীন আছিলোঁ তেতিয়াই লিখিছিল মাত্ৰ দুশাৰী বাক্য, এশাৰী বাক্য, ইন এ ছিংগল চেণ্টেন্স, কৈছে মিছন অফ নেশ্যনেলিজিম। আনকি আপোনালোকৰ ৰাজনীতিৰ কিতাপত মিছন অফ নেশ্যনেলিজিম বুলি কিবা বস্তু আছেনে নাই, আই এম ডাউটফুল। যে হোৱাট কুড বি মিছন অফ নেশ্যনেলিজিম, জাতীয়তাবাদৰ জীৱনব্ৰত কি? যদি কোনোবাই সোধে হোৱাই উই শুড বি নেশ্যনেলিষ্টিক, কিয় আমি জাতীয়তাবাদী হ'ব লাগে, হোৱাট উড বি মাই মিছন অফ মাই নেশ্যনেলিজিম, কোনো পলিটিকেল চাইণ্টিষ্টে এতিয়ালৈকে ডিফাইন কৰিব পৰা নাই কিজানি, মই সম্ভৱতঃ বুলি কৈছোঁ, আই এম নট চিয়'ৰ। শ্ৰী অৰবিন্দই কৈছে হোৱাট ইজ দি মিছন অফ ইণ্ডিয়ান নেশ্যনেলিজিম, এণ্ড দিছ ইজ দি ভেৰি মিছন অফ ইণ্ডিয়ান নলেজ ছিষ্টেম। This is the very relevance of Indian knowledge system from our point of view and from universal point of view. Because to recover Indian thought. To India's idea of nationalism is not a political concept. It is a universal concept. Because to recover Indian thought, Indian character, Indian perception, Indian energy, Indian greatness. Why? কিয় ইণ্ডিয়ান গ্ৰেটনেছ ৰিকভাৰ কৰিব লাগে, কিয় ইণ্ডিয়ান এনাৰ্জি ৰিকভাৰ কৰিব লাগে, কিয় ইণ্ডিয়ান থট ৰিকভাৰ কৰিব লাগে, কিয় ইণ্ডিয়ান কেৰেক্টাৰ ৰিকভাৰ কৰিব লাগে? বিকজ কৈছে এণ্ড টু চল্ভ দি প্ৰব্লেমছ। এই পাঁচটা বস্তু যে ৰিকভাৰ কৰিব লাগে, পুনৰুদ্ধাৰ কৰিব লাগে, কিয়? আমি কিছুমান সমস্যাৰ সমাধান কৰিব বিচাৰিছোঁ। ভাৰতীয় জাতীয়তাবাদৰ জীৱনব্ৰত আমি সমস্যাৰ সমাধান কৰিব বিচাৰিছোঁ। কি সমস্যাৰ সমাধান কৰিব বিচাৰিছোঁ? ডেট পাৰপ্লেক্স দি ৱৰ্ল্ড, যিবোৰ সমস্যাই সমগ্ৰ জগতক বিভ্ৰান্ত কৰি ৰাখিছে। সেয়া লাগিলে প্ৰব্লেম অফ ডিপ্ৰেশ্যন হওক, প্ৰব্লেম অফ ৰিলেশ্যনশ্বিপ ক্ৰাইচিছ হওক, প্ৰব্লেম অফ কনফ্লিক্ট মেনেজমেণ্ট হওক, এনি প্ৰব্লেম, কৈছে ডেট পাৰপ্লেক্স দি ৱৰ্ল্ড, সমগ্ৰ জগতক বিভ্ৰান্ত কৰি ৰাখিছে, সমগ্ৰ জগতক বিভ্ৰান্ত কৰি ৰাখিছে, জগতে উৱাদিশ পোৱা নাই। বাট কেনেকে? নট ইন এন ইউৰোপিয়ান স্পিৰিট। উই ৱান্ট টু চল্ভ দি প্ৰব্লেম ইন এন ইণ্ডিয়ান স্পিৰিট, ইন এন ইণ্ডিয়ান স্পিৰিট। বিকজ কিয়? আপোনাৰ স্বভাৱ আৰু স্বধৰ্ম আছে। আপুনি যদি মোক সহায় কৰিব লাগে, আপুনি মোৰ স্বভাৱ লৈ মোক সহায় কৰিব পাৰিব নেকি? প্ৰতিটো জাতিৰ নিজস্ব স্বভাৱ আৰু স্বধৰ্ম আছে। উই কেনট চল্ভ দি হিউমেন প্ৰব্লেম থ্ৰু ইউৰোপিয়ান নলেজ ছিষ্টেম। ইফ আই এটেম্প টু চল্ভ দি হিউমেন প্ৰব্লেম, আই হেভ টু এডপ্ট, I have to undergo Indian knowledge system because I am born here on this India. I cannot solve the problem of the whole world with European knowledge system. Because I have to solve in an Indian spirit and from the Indian standpoint. In our view is the mission of nationalism. মোক আপোনালোকে ইয়াত যিসকল ৰাজনীতি বিজ্ঞানৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী আছে, আপোনালোকে এই ধৰণৰ এটা পৰাধীন জাতিৰ এজন ৰাজনৈতিক নেতা, সেই সময়ত মহাবিপ্লৱী শ্ৰী অৰবিন্দ আছিল গ্ৰেট ৰিভলিউচনাৰী, ভাৰতৰ বিপ্লৱবাদৰ জ্ঞানগুৰু, অন্তৰালৰ জ্ঞানগুৰু, আৰু তেওঁ ভাৰতীয় জাতীয়তাবাদৰ লক্ষ্য নিৰ্ধাৰণ কৰিছিল এইটো। কৈছে আমি ভাৰতীয় চৰিত্ৰ, ভাৰতীয় পাৰচেপশ্যন বোধ, ভাৰতীয় থট, ভাৰতীয় শক্তি, ভাৰতৰ মহানতা, এইবোৰক পুনৰুদ্ধাৰ কৰিব বিচাৰোঁ। ভাৰতৰ নেশ্যনেলিজিমৰ, ভাৰতীয় জাতীয়তাবাদৰ এয়া জীৱনব্ৰত। মোক কওক, পৃথিৱীৰ আন কোনোবা জাতীয়তাবাদৰ জীৱনব্ৰত এই ধৰণৰ সমৃদ্ধ জীৱনব্ৰত থাকিব পাৰে? And that is why we are trying to reimpose Indian knowledge system on the very educated Indian.
আৰু কিয় এইবোৰ পুনৰুদ্ধাৰ কৰিব বিচাৰিছো টু সলভ দি প্ৰবলেমছ দ্যাট পাৰপ্লেক্স দি ৱৰ্ল্ড ইন এন ইণ্ডিয়ান স্পিৰিট এণ্ড ফ্ৰম দি ইণ্ডিয়ান ষ্টেণ্ড পইণ্ট এণ্ড ইন আৱাৰ ভিউ দিছ ইজ দি মিছন অফ নেশ্যনেলিজিম সেইবাবে আমি ভাৰতবৰ্ষই স্বাধীনতা বিচাৰিছোঁ কিয় আই হেভ টু বি ষ্ট্ৰং কাৰণ এই যে ক'লো আদৰ্শ সমাজ যদি গঢ়িব লাগে মোক স্বাধীনতা লাগিব ঐক্যম লাগিব সামৰ্থ্যম লাগিব জ্ঞান লাগিব ব্যক্তি হিচাপেও যদি মই আপোনাক সহায় কৰিব বিচাৰোঁ মোক স্বাধীনতা লাগিব মোৰ নিজৰ স্বভাৱ আৰু স্বধৰ্মৰ দ্বাৰা মই অগ্ৰসৰ হ'বলৈ পাৰিব লাগিব আৰু সেইবাবে শ্ৰী অৰবিন্দই কৈছিল আমি স্বাধীনতা সেইবাবে বিচাৰিছোঁ উই ৱান্ট টু সলভ দি হোল হিউমেন প্ৰব্লেমছ এণ্ড দিছ ইজ দি ইউনিভাৰ্চেল ৰেলিভেঞ্চ অফ ইণ্ডিয়ান নলেজ ছিষ্টেম আৰু যেটো কন্টেম্পোৰাৰী ৰেলিভেন্স উই ওয়ান্ট টু ৰিকভাৰ ইণ্ডিয়ান থট উই ওয়ান্ট টু ৰিকভাৰ ইণ্ডিয়ান ক্যাৰেক্টাৰ উই ওয়ান্ট টু ৰিকভাৰ ইণ্ডিয়ান পাৰসেপশ্যন ইণ্ডিয়ান এনাৰ্জি ইণ্ডিয়ান গ্ৰেটনেছ তেনেহলে আমি যদি অলপমান যদি মোক কোনোবাই সোধে মই কৈছো যে হোৱাট ইজ দি ৰেলিভেন্স এণ্ড ইম্পৰ্টেন্স অফ IKS we want to reconnect intellectual elite. This is our hidden agenda. We want to reconnect intellectual elite with the roots who are alienated culturally. This is the relevance of imposing Indian knowledge system on educated Indians. But by how? What would be the modus operandi? By removing. Because until and unless we do not remove what we have to remove, by removing hypnotism of European culture. এই যে ইউৰোপীয় সংস্কৃতিৰ প্ৰতি যি সন্মোহন আছে সেই সন্মোহন আমি ৰিমুভ কৰিব বিচাৰিছো deliberately by removing the overwhelmingness with the victors, by removing the inferiority, by removing the apathy, by removing the sense of self-repudiation, and by removing the idea of wholesale imitation. These are our modus operandi. This is our ways. And what we want to do, we want to reconnect educated Indians with the roots who are already alienated culturally from their own roots. And by eradicating, কিন্তু তাৰ কাৰণে আমি কিছুমান বস্তু ইৰাডিকেটিং কৰিব লাগিব দি ৰুট কজেছ অফ ডাউনফল সেই বিষয়ে মই আজি আলোচনা কৰা নাই মই ইয়াত এটা মাত্ৰ দৃষ্টিকোণৰ পৰা কৰিছোঁ why we have to eradicate the root causes of our downfall for reawakening to Indian knowledge for the triumph of nationalism for reasserting Indian values for our own very survival and for solving the problems that perplex the world. In a nutshell, যদি মোক ক'বলৈ কোৱা হয় মই ইয়াত পথ লক্ষ্য আৰু উদ্দেশ্য আমি সমগ্ৰ জগতৰ সমস্যাৰ সমাধান কৰিব বিচাৰো whether we are capable or not আপুনি যেতিয়া বিষয় when you will be get into the subject আপুনি যেতিয়া বিষয়টোৰ ভিতৰত প্ৰৱেশ কৰিব তেতিয়া উপলব্ধি কৰিব পাৰিব ভাৰতৰ অফুৰন্ত শক্তিৰ বিষয়ে ইতিমধ্যে যিসকল প্ৰবুদ্ধ ব্যক্তি তেওঁলোকে স্বীকাৰ কৰিছে যে শ্ৰী অৰবিন্দইটো কৈছে এছিয়া ইজ দি ফিজিচিয়ান অফ মেলোডিজ ইউৰোপ জেনেৰেটছ আৰু এছিয়া মানে ভাৰতৰ কথা কৈছে ইউৰোপে যিবোৰ সমস্যা সৃষ্টি কৰে যিবোৰ ৰোগ সৃষ্টি কৰে সেই ৰোগবোৰ ভাল কৰাৰ বাবে ফিজিচিয়ান কোন ইণ্ডিয়া ইজ দি ফিজিচিয়ান এণ্ড দ্যাট ইজ ৱাই ইণ্ডিয়া ইজ দি গুৰু অফ দি নেশ্যনছ আৰু অতীতত আমি বহু সমস্যাৰ সমাধান কৰিছোঁ আৰু গতিকে এই যে মই ক'লো ইউনিভাৰ্চেল ৰেলিভেন্স তাৰ কাৰণ উই হেভ টু বি ষ্ট্ৰং উই হেভ টু ছাৰ্ভাইভ যদি আমি জগতৰ সমস্যা সমাধান কৰিব বিচাৰিছোঁ এণ্ড উইথ ইনফেৰিয়ৰিটি উইথ হোলচেল ইমিটেশ্যন উইথ অভাৰৱেলমিংনেছ উইথ হিপনোটিজিম of European culture, we cannot make us strong. গতিকে আমি জগতৰ সমস্যা সমাধান কৰিব বিচাৰোঁ আৰু সেইবাবে আমি ৰিকভাৰী অফ ইণ্ডিয়ান থট ইণ্ডিয়ান পাৰসেপশ্যন ইণ্ডিয়ান এনাৰ্জি ইণ্ডিয়ান কেৰেক্টাৰ কিয় আমি জগতৰ সমস্যাৰ সমাধান কৰিব বিচাৰিছোঁ অনলি কণ্ডিশ্যন ইন এন ইণ্ডিয়ান স্পিৰিট এণ্ড ফ্ৰম
in an Indian spirit and from Indian standpoint. Because this is scientific law. Why scientific law? I cannot solve the problems of whole world by European knowledge. European knowledge is for themselves. আচ্ছা, তেতিয়াহ'লে এটা প্ৰশ্ন উত্থাপন হ'ব পাৰে ইয়াৰ লগত, তেনেহ'লে কি আমি ইউৰোপীয় জ্ঞান পৰম্পৰাক আমি সমূলঞ্চে ইউৰোপীয় জ্ঞান পৰম্পৰাক আমি সমূলঞ্চে অস্বীকাৰ কৰিম নেকি? তাৰমানে পশ্চিমৰ কোনো প্ৰয়োজন নাই নেকি? উই আৰ নট পেৰোকিয়েল। আমি সংকীৰ্ণতাবাদী নহয়। যি সংস্কৃতিয়ে বসুধৈৱ কুটুম্বকম বুলি কৈছে, মাতা ভূমি পুত্ৰু অহং পৃথিৱী বুলি অথৰ্ববেদত ঋষি অথৰ্বাই কৈ গৈছে, ৱেষ্ট cannot be discarded. তেনেহ'লে তাৰ অৰ্থ কি? ৰামস্বৰূপে লিখিছে, ইন দিছ কনচেপ্ট দেয়াৰ ৱাজ নো পেৰোকিয়েলিজিম। কোনো সংকীৰ্ণতাবাদ নাই। কিয়? কৈছে, এণ্ড দেয়াৰ ৱাজ নো ৰিজেকশ্যন অফ এনি ট্ৰুথ দি ৱেষ্ট হেড টু অফাৰ। যদি পশ্চিমে যদি কিবা সত্য দিব বিচাৰিছে, উই উইল নট ৰিফিউজ। তেনেহ'লে এই যে ভাৰতীয় জ্ঞান পৰম্পৰালৈ উভতি অহাৰ অৰ্থ কি? কৈছে, ইন ফেক্ট দি ৱেষ্ট কুড নট বি উইচড এৱে এণ্ড ইট হেড টু বি ফুল্লি টেকেন ইন টু একাউণ্ট। হোৱাট দে অপ'জ ৱাজ মেকানিকেল ইমিটেশ্যন। হোৱাট দে মানে যিসকল পুৰুধাৰ কথা কৈছে, আমি পশ্চিমৰ হোলচেল আৰু মেকানিকেল ইমিটেশ্যনৰ বিৰোধিতা কৰিছোঁ। কৈছে, ইন দি প্লেচ অফ দিছ ইমিটেশ্যন, তেনেহ'লে আমি কি কৰিম? যদি অনুসৰণ নকৰোঁ, ইমিটেট নকৰোঁ, হোৱাট উই উইল ডু? শ্ৰী অৰবিন্দই এটা ষ্ট্ৰেটেজি দিছে। অলমোষ্ট যেনেকৈ মিলিটাৰী ষ্ট্ৰেটেজি থাকে তেনেকৈ এটা ষ্ট্ৰেটেজি দিছে। ষ্ট্ৰেটেজিটোৰ কি নাম? কৈছে, এছিমিলেটিভ এপ্ৰপ্ৰিয়েশ্যন। Instead of wholesale imitation, instead of mechanical imitation, what he proposes is the assimilative appropriation. We have to appropriate, not we have to imitate, we have to appropriate. Appropriate kora mane ki? Atmohat kora. Atmohat kora mane jitu bostu, jitu সত্য পশ্চিমৰ মই আত্মসাত কৰিম, মোৰ জ্ঞান পৰম্পৰাৰ সৈতে একাত্ম হৈ যাব লাগিব। যেনেকৈ আপুনি আনৰ ব্লাড ল'লে, আপুনি যেতিয়া ব্লাড লয়, সেই ব্লাডটো আৰু আনৰ ব্লাড বুলি আপোনাৰ শৰীৰৰ পৰা চিনাক্ত কৰিব নোৱাৰিব কোনেও। আত্মসাৎকৰণ বুলি কৈছে, এছিমিলেটিভ এপ্ৰপ্ৰিয়েশ্যন। তাৰ অৰ্থ কি? ভালদৰে কৈছে, শুনিব। কৈছে, ইন দি প্লেচ অফ দিছ ইমিটেশ্যন অৰবিন্দ টট হোৱাট হি কল্ড এছিমিলেটিভ এপ্ৰপ্ৰিয়েশ্যন, আত্মসাৎকৰণ। উই বৰো হোৱাট এভাৰ ইজ নেচেচাৰী। We will borrow whatever is necessary. This is first condition, necessity. There is another necessity. Key necessity? But what we can assimilate. If we cannot assimilate, if we cannot appropriate, we will not borrow despite necessity. যেনেকৈ আপুনি ধৰক আপোনাৰ A পজিটিভ ব্লাডৰ প্ৰয়োজন হৈছে, ডক্টৰে কৈছে আপুনি A পজিটিভ ব্লাডৰ ডনাৰ যোগাৰ কৰক। আপুনি একেবাৰে এজন বেষ্ট যোগা কৰি থকা মানুহৰ আপুনি ৰক্ত দিছে আনি, কৈছে এইটো ৰক্ত আপুনি মোৰ ৰোগীজনক ইনফিউজ কৰি দিয়ক। ডক্টৰে ক'ব, ৱেট আই হেভ টু চেক তাৰ কম্পিটেবিলিটি চেক কৰিব লাগিব। আপোনাৰ শৰীৰৰ লগত যিমানেই বেষ্ট নহওক কিয়, আপোনাৰ শৰীৰৰ লগত মিলে নে নিমিলে, ডেট হেজ টু বি ফাৰ্ষ্ট চেক। আপুনি ভাল বুলি কৈছে, ভালটো তেওঁৰ বাবে ভাল, কিন্তু আপোনাৰ বাবে ভাল হ'বনে নহয়, আপোনাৰ শৰীৰে এছিমিলেট কৰিব পাৰিব নে নোৱাৰিব, এপ্ৰপ্ৰিয়েট কৰিব পাৰিব নে নোৱাৰিব, ডেছপাইট ছেম গ্ৰুপ। ঠিক সেই ধৰণে কৈছে, উই বৰো হোৱাট এভাৰ ইজ নেচেচাৰী, বাট হোৱাট উই কেন এছিমিলেট এণ্ড ট্ৰেন্সফৰ্ম ইন দি লাইট অফ আৱাৰ অ'ন স্বধৰ্ম। কৈছে, দিছ কিপছ আউট বাষ্টাৰ্ডাইজেশ্যন অফ দি কালচাৰ। আৰু সেই ধৰণে সংস্কৃতি জাৰজ হোৱাৰ পৰা ৰক্ষা পৰিব। গতিকে এই যে ক'লোঁ, আমাৰ কোনো সংকীৰ্ণতাবাদ আমাৰ নাই, আমি পশ্চিমকো গ্ৰহণ কৰিম, বাট হোৱাট উই কুড এছিমিলেট। আৰু একেবাৰে শেষত, হোৱাট ইজ দি ৰেলিভেঞ্চ অফ ইণ্ডিয়াছ নলেজ ছিষ্টেম ফ্ৰম ইউনিভাৰ্চেল পইণ্ট অফ ভিউ? আপোনালোকে পৰীক্ষা কৰিব। ইউ আৰ এট লিবাৰ্টি টু থ্ৰ' ইট এৱে। শ্ৰী অৰবিন্দই এটা সাংঘাতিক কথা কৈ থৈ গৈছে, আৰু সেইখিনি কথা কৈ মই শেষ কৰিছোঁ। কৈছে মানুহৰ চিৰন্তন অন্বেষণ কি? মানুহে এই যে পৃথিৱীত আমি যে সমষ্টিগতভাৱে জীয়াই আছোঁ, আচলতে আমি কি বিচাৰিছোঁ? ডাঙৰ ডাঙৰ বিল্ডিং, ডাঙৰ ডাঙৰ শিক্ষানুষ্ঠান, ৰাজতন্ত্ৰ, ধনতন্ত্ৰ, অৰ্থনীতি, সমাজনীতি, ৰাজনীতি, আচলতে কি বিচাৰিছোঁ আমি? উই আৰ আফটাৰ থ্ৰী থিংছ।
কনচিয়াছলি অৰ আনকনচিয়াছলি আমি তিনিটা বস্তু আমি বিচাৰি আছোঁ, পোৱা নাই কাৰণেই উই আৰ অশান্ত। কি তিনিটা বস্তু? কৈছে এ গ'ল অফ লাইফ, আমাক এটা জীৱনৰ লক্ষ্য লাগে। ইট ইজ হিউমেনিটিজ কণ্টিনিউৱেল কুৱেষ্ট, এ গ'ল অফ লাইফ। Second, a practice of perfection. We want to perfect ourselves, so we need a practice of perfection, a mechanism of perfection. তাৰ বাবে এইটো শিক্ষানুষ্ঠান, নহ'লে কিয় শিক্ষানুষ্ঠান? ইজ ইট নট এ প্ৰেক্টিচ অফ পাৰফেকশ্যন? আৰু তাৰপিছত 3 নম্বৰ কি বিচাৰিছোঁ? উই আৰ চাৰ্চিং এ ল অফ কণ্ডাক্ট, আমাৰ আচৰণৰ এটা বিধান বিচাৰিছোঁ আমি। But what type of conduct? It should be rational as well as binding, not irrational. সেইভাবে আমি ইজনে আন ধৰ্মক অস্বীকাৰ কৰিছে, ইটো ধৰ্মক অস্বীকাৰ কৰিছে, কোনোবাই কয় তোমাৰটো লজিকেল নহয়, মই কম যে মোৰটো লজিকেল। আচলতে হোৱাট উই আৰ চাৰ্চিং ফৰ, হোৱাট ইজ মাই ইটাৰ্নেল কুৱেষ্ট? আই নিড এ ল অফ কণ্ডাক্ট হুইচ শুড বি ৰেচনেল, হুইচ হেজ টু বি ৰেচনেল এজ ৱেল এজ বাইণ্ডিং। বাধ্যতামূলকো হ'ব লাগিব, যুক্তিসংগতো হ'ব লাগিব। আৰু মোক কি লাগে? এটা প্ৰেক্টিচ অফ পাৰফেকশ্যন। আৰু এটা কি লাগে? এ গ'ল অফ লাইফ। এতিয়া মোক আপোনালোকে কওক, এই তিনিটাৰ ভিতৰত কোনটো বিজ্ঞানে আমাক দিব পাৰিছে? বিজ্ঞান মানে ৱেষ্টাৰ্ণ নলেজ ছিষ্টেম, ইউৰোপিয়ান নলেজ ছিষ্টেম। এই তিনিটাৰ কোনটো দিব পাৰিছে আধুনিক জ্ঞান প্ৰণালীয়ে? জীৱনৰ লক্ষ্য দিব পাৰিছে? A goal of life, a practice of perfection, a rational yet binding law of conduct. এই তিনিটাৰ এটাও বিজ্ঞানে আমাক দিব পৰা নাই। বিজ্ঞানে আমাৰ বাবে মঙলত চাং পাতিব যত্ন কৰিছে, মই শুভেচ্ছা জনাইছোঁ। ময়ো গৈ থাকিম মঙলত চাং পাতক, বৃহস্পতিত চাং পাতক, উই ডোণ্ট হেভ এনি অবজেকশ্যন। উই উইল কংগ্ৰেচুলেট চাইণ্টিষ্ট। আমি স্বাগতম জনাম, আমি অভিনন্দন জনাইছোঁ, আমি শুভেচ্ছা জনাইছোঁ, আমি অভিনন্দন জনাইছোঁ। বাট এট দি ছেম টাইম তুমি পৃথিৱীৰ মানুহৰ বাবে আমাক এই তিনিটা বস্তু যদি পাৰা দিয়া, এ গ'ল অফ লাইফ, তোমালোকে তাত সাম্ৰাজ্য পাতা, মহাকাশতো তোমালোকে গৈ থাকা, অন্ততঃ পৃথিৱীৰ মানুহৰ বাবে আমাক এটা জীৱনৰ লক্ষ্য দিয়া, এ প্ৰেক্টিচ অফ পাৰফেকশ্যন এণ্ড এ ৰেচনেল ইয়েট বাইণ্ডিং ল অফ কণ্ডাক্ট। বাট চায়েন্স হেজ মিজাৰেবলি ফেইল্ড। এটাও দিব পৰা নাই। পাৰিছে নেকি মোক আপুনি কওক? শ্ৰী অৰবিন্দই কৈছে এ গ'ল অফ লাইফ, এ প্ৰেক্টিচ অফ পাৰফেকশ্যন এণ্ড এ ৰেচনেল ইয়েট বাইণ্ডিং ল অফ কণ্ডাক্ট, দিজ আৰ মেনছ কণ্টিনিউৱেল কুৱেষ্ট, এণ্ড ইন নান অফ দিছ ডিমাণ্ডছ ইজ মডাৰ্ণ চায়েন্স এবল টু ছেটিছফাই হিউমেনিটি। মানৱতাক সন্তুষ্ট কৰিব পৰা নাই। তাৰপিছত কৈছে হোৱাট চায়েন্স কুড নট প্ৰভাইড ইণ্ডিয়া অফাৰ্ছ। You may not accept it, you may throw it away. That is up to your wisdom. But at least India has offered. Indian knowledge system has offered. Scientific knowledge system could not offer so far. Because what science could not provide, India offers. Because Brahman for the eternal goal. You may throw it away. কাৰণ আধুনিক মানুহে ইতিমধ্যেই শ্ৰী অৰবিন্দই লিখিছে, তেওঁৰ এছেছ অন দি গীতাত লিখিছে, দি মডাৰ্ণ মাইণ্ড হেজ এক্সাইল ফ্ৰম দেয়াৰ প্ৰেক্টিকেল মটিভ পাৱাৰ টু ইম্পৰ্টেণ্ট থিংছ। এণ্ড হোৱাট আৰ দ'জ টু ইম্পৰ্টেণ্ট থিং? কৈছে গড অৰ দি ইটাৰ্নেল, এণ্ড ছেকেণ্ড থিং ইজ স্পিৰিচুৱেলিটি অৰ দি গড ষ্টেট। মানুহে ব্যৱহাৰিক জীৱনৰ পৰা এই দুটা বস্তুক কেতিয়াবাই নিৰ্বাসিত কৰিছে। চ' কিন্তু এটলিষ্ট ইণ্ডিয়া হেজ অফাৰ্ড হোৱাট ইজ মাই গ'ল অফ লাইফ? Divine is goal of life. Brahman is goal of life. Sri Krishna is my goal of life. I have to discover him. I have to unite myself with him. I have to live with him. This is my goal. 5,000 জনম লাগিব পাৰে, 10,000 জনম লাগিব পাৰে, but at least India has offered. And second, what is the practice of perfection? Yoga is the practice of perfection. India's solution. Yoga is not a therapeutic science. Yoga is not gymnasium. Yoga is not about asanas and pranayams. Yoga is nothing but practical psychology. মই সেই বিষয়ে আজি ক'বলৈ নাযাওঁ, কিন্তু যোগা মানে আসন নহয়, যোগা মানে প্ৰাণায়াম নহয়। আসন আৰু প্ৰাণায়াম যেতিয়া আপুনি স্বাস্থ্য ৰক্ষাৰ কাৰণে ব্যৱহাৰ কৰে, দেন ইট ইজ আয়ুৰ্বেদা।
যোগা মানে হ'ল টু ইউনাইট, টু লিভ উইথ ডিভাইন, আৰু ভিতৰৰ পৰা আমাৰ যিটো পাৰফেকশ্যনটো মেনিফেষ্ট কৰাৰ প্ৰচেছ, ইটছ এ চাইক'লজিকেল প্ৰচেছ। ইভেন উইদাউট আসন এণ্ড প্ৰাণায়াম ওৱান কেন বি যোগী। গীতাৰ 6 নম্বৰ অধ্যায়ৰ 46 নম্বৰ শ্লোকত শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে, যোগী ভৱাৰ্জুন, হে অৰ্জুন তুমি যোগী হোৱা। তাৰ কাৰণ কি কৈছে জানে? কৈছে যোগী কৰ্মীতকৈও শ্ৰেষ্ঠ, যোগী ধ্যানীতকৈও শ্ৰেষ্ঠ, যোগী জ্ঞানীতকৈও শ্ৰেষ্ঠ। This is the real essence of yoga. Yoga is the very heart of spirituality. Yoga is not therapeutic science. But yes, asana has therapeutic uses. Kintu asana and pranayama are not the only means of doing yoga. There are thousands of ways. There are Gyan yoga, there are Bhakti yoga, there are Karma yoga also. And tenahole rational yet binding law of conduct, koise dharma for the rational yet binding law of conduct. But dharma means what type of dharma? Sadharma. Sadharma niyatam karma. Gitai koise sadharma niyatam karma. Prothamote Gitai koise niyatam karma, shastra sanmata karma. Tar pisot Sri Krishna modified. Sri Krishna koise swabhava niyatam karma. Dharma means swabhava niyatam karma. Apunar jitu highest dharma, law of nature and law of your being, স্বধৰ্ম আৰু স্বভাৱ কৈছে। গতিকে ৰেচনেল ইয়েট বাইণ্ডিং ইণ্ডিয়া হেজ এট লিষ্ট অফাৰ্ড, এণ্ড ডেট ইজ দি ইউনিভাৰ্চেল এণ্ড কণ্টেম্পৰাৰী ৰেলিভেঞ্চ অফ ইণ্ডিয়ান নলেজ ছিষ্টেম। আৰু একেবাৰে শেষত মই বিবেকানন্দৰ এটা উদ্ধৃতিৰে মই বক্তৃতা শেষ কৰিব খুজিছোঁ। কৈছে, আপ ইণ্ডিয়া কংকাৰ দি ৱৰ্ল্ড উইথ ইয়ৰ স্পিৰিচুৱেলিটি। আপ ইণ্ডিয়া কংকাৰ দি ৱৰ্ল্ড উইথ ইয়ৰ স্পিৰিচুৱেলিটি। দিছ ইজ দি ultimate message behind Indian knowledge system. We want to conquer the whole world, not by becoming politically and militarily superpower. We want to conquer world by Indian thought, by Indian spirituality. Karon he ekei Vivekanandoi jijon bharatiyo jatiyotabador purudha ki koi goisil shekhot, koise truth is my God, truth is my God, universe my country. পৃথিৱীৰ আন দেশৰ মানুহে ক'ব পাৰিব ইউনিভাৰ্ছ মাই কাণ্ট্ৰি? মই একেবাৰে শেষত শিৱসাগৰ বিশ্ববিদ্যালয়ক ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আমাৰ দৰে অভাজনক মাতি আনি আজিৰ এই বক্তৃতা দিবলৈ সুযোগ দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ। আমাৰ বক্তব্যই যদি মাত্ৰ এজনকো যদি ভবাই তুলিব পাৰে, তেনেহ'লে সেয়াই হ'ব মোৰ সাৰ্থকতা। ধন্যবাদ, নমস্কাৰ।